Hello dear aspirants and welcome to today's session, welcome to today's class and welcome to the official channel of Auto 24/7 Northeast with me Shubham Sir, your English faculty here on this platform. আজি আমি regular basis জি Assam Police পৰীক্ষাৰ বাবে ইংৰাজীৰ practice কৰি গৈ আছো তাৰে এই ক্লাছটোত join কৰিছে আপোনালোকে to practice the questions that are most important for this particular exam আৰু সেই questions কেটাকে লৈ আমি এতিয়া আগবাঢ়িবলৈ গৈছো. So for the next few minutes complete focus দিয়ক ক্লাছটোত আৰু আপোনালোকে গুটেইগিটা কোৱেশ্চনছ ভালদৰে অ্যাটেম্প কৰক চেষ্টা কৰক যে এই গুটেইগিটা প্ৰশ্ন আপোনালোকে সঠিকভাৱে উত্তৰ দিব পাৰে আৰু যদি কোনোবাটো প্ৰশ্ন উত্তৰ দিব পৰাও নাই সেই কোৱেশ্চনটো যেতিয়া এক্সপ্লেইন কৰি দিও আনসাৰটো আপোনালোকে তাৰে যোনটো ইম্পৰ্টেন্ট কনসেপ্ট হয় কোৱেশ্চন লগত জড়িত হেতু আয়ত্ত কৰি লব হেতু যাতে মনত থাকে এক্সামত যাতে আপোনালোকে সেই গুটেইখিনি এপ্লাই কৰিব পৰাকে আপোনাৰ নলেজটো লগত থাকে সেই প্ৰচেষ্টাটো দিবলৈ আজি এই সেশনটো বুলক স্টাৰ্ট কৰিছো সেশনটো এবাৰ আগতে কৈলো বিচাৰিছো আপোনালোকে আৰ 24/7 ৰ এই এপটো যদি ডাউনলোড কৰি ইনষ্টল কৰা হোৱা নাই তেনেহলে আপোনালোকে বহুতো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ হেৰাই আছে বা আপুনি হেখিনি এক্সেছ নোপোৱাকৈ ৰৈ আছে যোনটো আপোনালোকে হেনেকুৱা লছ এটা ফেস কৰিব কোনো প্ৰয়োজন নাই যেহেতুকে প্ৰত্যেকজন ষ্টুডেন্ট যোনে প্ৰিপেয়াৰ কৰি আছে এক্সামছৰ বাবে আৰ 24/7 ৰ এই এপটোৰ এই ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ খিনিৰ তেওঁলোকে ভালেখিনি ইউজ আৰু হেল্প পাই আছে আপোনালোকেও হেখিনি হেল্প লওক সুন্দৰভাৱে ইয়াতে গুটে अवेलेबल আছে আৰ 24/7 ৰ এপত এখিনি মিছ নকৰিব কাৰেন্ট এফেয়াৰ্স ডেইলি বেসিছত সাবজেক্ট ওয়াইজ টপিক ওয়াইজ কুইজেছ আৰু অন্য বহুতো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেছ ইয়াতে अवेलेबल আছে লগতে যদি আপোনালোকে কোৰ্সেছ মক টেষ্ট বা বুকস লব খুজে আৰ 24/7 নৰ্থ ইষ্টৰ হৈতে আপোনালোকে গুটেখিনি এই এপটোৰ থ্ৰুৰে জয়েন কৰিব পাৰিব লব পাৰিব First question লগে আহিছো climate change and global warming are often used dash but have distinct meanings sentence to context to কি sentence to context to হল যে climate change আৰু global warming এই দুটাৰ যিখিনি পাৰ্ট নাই হেখিনি বাদ দি যদি বাকিখিনি চাও climate change and global warming ৰ খুব দুটা পৃথক অৰ্থ আছে বা খুবেই দুটা ডিফাৰেন্ট মিনিংস আছে কিন্তু তাৰ আগতে কিবা এটা কৈ লৈছে বাট পুলিহে কৈছে হেতু কথা তাৰ মানে এটু আগত যোনখিনি কথা কৈছে হেখিনি ইয়াৰ কি হ'ব কন্ট্ৰাস্টত আহিব কাৰণ the word but is used to explain contrast is used to show contrast তাৰ মানে দুটা বস্তুৰ মাজত যেতিয়া মই কিবা পাৰ্থক্য আছে হেতু বুজাবলৈ হয় মই কও যে এটু বস্তু এনেকুৱা কিন্তু এই আনটো বস্তু বেলেগ ধৰণৰ সো কিন্তু বুলি কবলে কন্ট্ৰাস্ট বুজাবলৈ মই but ইউজ কৰো the word beauty this is a conjunction connecting word আৰু ইয়াতে তাৰ মানে এই পাৰ্টটোত যোনটো কথাই লিখিব লাগিব এই ব্ল্যাঙ্কটোত এইখিনি যোনটো কথা লিখিলে ইয়াৰে বিপৰীত অৰ্থৰ কিবা এটা কথা লিখিব লাগিব হেখিনিটো আমি কমন সেন্স লগাব পাৰো সো therefore যদি ডিস্টিংক্ট মিনিংস আছে হেতু কৈ লৈছো এফালে আনফালে বিপৰীত অৰ্থক বস্তুটো কি হ'ব যে ডিফাৰেন্ট মিনিংস নাই আৰু দুইটাৰ মিনিং প্ৰায় একে আৰু দুইটাকে কি কৰিব পাৰি তাৰ মানে ইন্টাৰচেঞ্জেবলি শব্দকেইটা ইউজ কৰিব পাৰি ইজি বুজাই ইও হি বুজাই সো ইয়াৰ জায়গাত ইয়াক লিখিব পাৰি ইয়াৰ জায়গাত ইয়াক লিখিব পাৰি সো therefore obviously the answer will be climate change and global warming are often used interchangeably but have distinct meanings interchangeably মানে alter কৰি তাৰ মানে ইয়াৰ হলনি ইয়াক ঠিক আছে ক্লিয়াৰ বাকি ওয়ার্ডস কেটা ইয়াতে সেই কাৰণে কাৰেক্ট নহব Next question number 2. Vidya has made it dash chronic illness. Through likhu, do likhu, off, off likhu, ne, to likhu. Kuntu correct hobo jen lagise apnalokor. What would be right here? Good evening, those of you joining in live, Elizabeth, Benita, Mintu, Manush, Rofikul, Anjita. আজিলো বেলেগ ক্লাसेस আছিল ইভিনিং টাইম টুত মই কাৰণে টাইমিং টু আজি 5 pm নকৰি পেলে জাস্ট ফৰ টুডে মই 8 pm ত লৈ আছো সেশন টু 8:15 টু বি স্পেসিফিক yes kankana aminur welcome good evening 2 a is the right answer yes a would be the right answer correct jone a koise absolutely correct Vidya has made it through chronic illness. Through শব্দটো কেতিয়া ইউজ কৰোৱা হয় to express movement through something, right? কিবা এটা বস্তুৰ মাধ্যমেৰে যদি কিবা আপুনি নিজে বা কিবা এটা বেলেগ এটা বস্তু পাৰ হৈছে আমি কব পাৰো যে বাকিখিনি বস্তুৰ মাজেৰে পাৰ হৈছে পৰিস্থিতিৰ কথাটো কলেও তেনেকুৱা হয় যে পৰিস্থিতিৰ মাজেৰে পাৰ হৈছে কোনোবা ঠিক আছে chronic illness বুলি কৈছে তাৰ মানে কন্টিনিউয়াছলি কিবা এটা বেমাৰ লগত যুজি আছে তেখেত আৰু সেই পৰিস্থিতিটো এটা বেমাৰ লগত যুজি থকা পৰিস্থিতিৰ মাজেৰে তেওঁ পাৰ হৈ আহিছে তাৰ মানে she has made it through this particular situation পৰিস্থিতি মানুহক আগৰি লব পাৰেটো ঠিক যেনেকৈ হাফলঙৰ গুহাৰ মাজে গাড়ী এখন গলে গুহাটো আগৰি ধৰে চাৰিও পিনৰ পৰা আৰু তেতিয়া আমি কওঁ the car is traveling through the tunnel বুলি কওঁ ঠিক তেনেকৈ পৰিস্থিতি মানুহক আগৰিয়ে ধৰিব পাৰে ঠিক আছে আৰু তেতিয়া through word to use কৰিব পাৰি in that scenario as well so a is the right answer
Next one, question number 3. The state government's move to dash Fees Regulation Act is laudable. Laudable মানে কি বুজাইছে? প্ৰশংসনীয়। তাৰ মানে যোনটো বস্তুক আপুনি এপ্ৰিচিয়েট কৰিব পাৰি, যোনটো বস্তুক প্ৰেইজ কৰিব পাৰি, ঠিক আছে? প্ৰশংসনীয় কিবা এটা কাম কৰিছে, সেইটো বস্তুক laudable বুলি কয় ইংৰাজীত। সো vocabulary-টো এড কৰি থব word-টো, যদি আপোনালোকৰ কাৰণে এইটো বস্তু অলপ নতুন যেন লাগিছে বা ইউনিক যেন লাগিছে word-টো, বা যদি আপুনি word-টো আগতে দেখিছিলে, পঢ়িছিলে, বাট এক্সাক্ট মিনিংটো আপুনি ক'বলগীয়া হ'লে অলপমান ভাবিবলগীয়া হ'লে বা নাজানিলেহেঁতেন, keep it added in your vocabulary. Make sure that now you know the exact meaning. The state government's move to dash the Fees Regulation Act is laudable. কি ক'ব পৰা যায়? To accept, to introduce, to amend, to procure. এটা বস্তু আমি এটা চাব লাগিব যে to বুলি লিখিছে. And whenever we write to, আৰু এই গোটেইকেইটা word আপুনি চাওক, accept, introduced, amend, procures, এইকেইটা কি শব্দ হয়? These are all verbs. ক্ৰিয়া শব্দ এই গোটেইকেইটা। হয় না নহয়? ক্ৰিয়া শব্দ, কিবা এটা অ্যাকশন বুজাইছো, কিবা এটা বস্তু গ্ৰহণ কৰা, একসেপ্ট কৰা, কিবা এটা বস্তু নতুনকৈ মুকলি কৰা, ইন্ট্ৰোডিউস কৰা, ৰাইট? এমেন্ড কৰা, কিবা এটা সলনি কৰি পেলাই তাক আৰু আগতকৈ বেছি উন্নত কৰা, এমেন্ড কৰা বুলি কয়। প্ৰকিউৰছ, তাৰ মানে কিবা এটা বস্তু আয়ত্ত কৰা, প্ৰকিউৰ কৰা। গোটেই কিটা শব্দই ক্ৰিয়া শব্দ একোটা ভাৰ্ব হয়। এতিয়া এটা বস্তু চাওক, ইয়াতে তাৰ মানে জিয়ে নিলিখো কিয়, যোনটো অপচনে সিলেক্ট নকৰো, ইয়াতে এটা ভাৰ্ব ৱৰ্ড এটা আহিব, তাৰ মানে বিকজ দিজ আৰ অল ভাৰ্বছ। জিয়ে সিলেক্ট নকৰো ABCD, ইয়াতে ৱৰ্ডটো ভাৰ্ব এটা আহিবতো। টু লিখি পেলাই যেতিয়া ভাৰ্ব এটা লিখিবলগীয়া হয়, মনত ৰাখক, টু শব্দটো লিখাৰ পিছত ডাইৰেক্টলি তাৰ পিছতে যদি এটা ক্ৰিয়া শব্দ লিখিবলগীয়া হয়, এটো কি হয়? V1 বুলি যে লিখিছো, এটো কি হয়? ফাৰ্স্ট ডিগ্ৰী অফ দ্য ভাৰ্ব বুজায়। তাৰ মানে ফাৰ্স্ট ডিগ্ৰী অফ দ্য ভাৰ্ব মানে কি বুজিছো? Say for example, sing, গান গোৱা, এটো এটা ক্ৰিয়া হয় ন? এটো ফাৰ্স্ট ডিগ্ৰীত আছে, কাৰণ এই ৱৰ্ডটো ৰুট ৱৰ্ডটো এটো হয় sing। ইয়াক যদি মই past tense-ত লিখিবলগীয়া হয়, তেতিয়া কি কৰিম? sang, right? So therefore এটো ফাৰ্স্ট ডিগ্ৰী হৈ গ'ল, এটো কি হৈ যাব? এটো সেকেন্ড ডিগ্ৰী হৈ যাব, right? এটোক সেকেন্ড ডিগ্ৰী বুলি কয়, that is the past tense form of the verb. আৰু এটোকে যদি মই থাৰ্ড ডিগ্ৰী লিখিবলৈ যাওঁ, এটো শব্দৰ এটা থাৰ্ড ডিগ্ৰী এটা আছে বেলেগকৈ, হেতু হৈছে থাৰ্ড ডিগ্ৰী sung, past participle form of the verb বুলি কোৱা হয় তাক। So sing, sang, sung, first degree, second degree, third degree. ing form এটাও থাকে, যোনটো present participle form বুলি কয়, singing বুলি লিখিব পাৰিব তেতিয়া। বাট মই কি ক'লো, to লিখাৰ পিছত কোনটো লিখা যাব? First degree, that is the word sing লিখিব পাৰো। to sing লিখিব পাৰি এটা সেন্টেন্সত, to sang লিখিব নোৱাৰি। তাৰ মানে to আৰু sang ডাইৰেক্টলি লিখি দিব নোৱাৰে, মানে মাজত কিবা এটা বেলেগ হেল্পিং ভাৰ্ব ল'বলগীয়া হ'ব, কিবা এটা বেলেগ ৱৰ্ড এটা লিখিবলগীয়া হ'ব। the song to be sung হেনেকে লিখিব পাৰিব, ঠিক আছে? ঠিক আছে, কিন্তু আপুনি ডাইৰেক্টলি to sung লিখিব নোৱাৰে, থাৰ্ড ডিগ্ৰী ডাইৰেক্টলি লিখিব নোৱাৰে, to sang লিখিব নোৱাৰে, সেকেন্ড ডিগ্ৰী লিখিব নোৱাৰে, to sing লিখিব পাৰি, he wanted to sing a song হেনেকে লিখিব পৰা যাব। সো ঠিক হেতু বস্তুৱে কনসেপ্টটো ইয়াতে লৈ আহক। এতিয়া আপুনি মোক কক, to লিখাৰ পিছত ইয়াতে ভাৰ্ব লিখিব লাগিব, গোটেইকেইটা ভাৰ্ব হয়। ইন্ট্ৰোডিউস টু আমাৰ ফাৰ্স্ট ডিগ্ৰী হয় জানো? ইন্ট্ৰোডিউস টু ফাৰ্স্ট ডিগ্ৰী হয়। ইন্ট্ৰোডিউসড বুলি ক'লে ইট ইজ দ্য সেকেন্ড ডিগ্ৰী অৰ দ্য থাৰ্ড ডিগ্ৰী ইন্ট্ৰোডিউসড। সেকেন্ড আৰু থাৰ্ড ডিগ্ৰীত ইন্ট্ৰোডিউস লিখিব পৰা যায়, কিন্তু ইন্ট্ৰোডিউস লিখিব লাগিব ফাৰ্স্ট ডিগ্ৰী লিখিবলৈ। সো দিস ইজ ৰং, সেকেন্ড অপশনটো হ'বই নোৱাৰে, কাৰণ এই ৰুলটো ফলো কৰিব লাগিব ন। এটো কি ৰুল বুলি কয়? দিস ইজ ইনফিনিটিভছৰ ৰুল, ইনফিনিটিভছ বুলি কয় এটোক। What are infinitives? এই স্ট্ৰাকচাৰটো যেতিয়া ভাৰ্ব এটা লিখা হয়, এটোক ইনফিনিটিভ ফৰ্ম বুলি কয়, ঠিক আছে? নাও এটো ভুল, procures, এটো আপোনাৰ চাওক, to লিখি পেলাই procures কেনেকৈ লিখিবলৈ যাওঁ? to procure লিখিব পাৰোঁ, ৰুট ফৰ্ম, একদম ৰুট ফৰ্ম, উইদাউট এনি মডিফিকেশ্যন। কি হয়? procure। s টো লিখিলে আমি এটো he procures এনেকৈ লিখিব পাৰোঁ, থাৰ্ড ডিগ্ৰী সিঙ্গুলাৰ সাবজেক্টৰ কাৰণে procures লিখিব পাৰিলোহেঁতেন, ইয়াতে নোৱাৰো। সো ইয়াতে হয় accept নহলে amend হ'ব, ঠিক আছে? সো কি লিখাটো বেটাৰ? the state government's move to dash the Fees Regulation Act is laudable. Fees Regulation Act, state government's move to কি লিখো? ইয়াতে আপুনি আসলতে চাবলৈ গ'লে accept amend দুইটাই লিখিব পাৰি, কিন্তু যিহেতুকে state government গভৰ্ণমেণ্টখনে আসলতে accept কৰা কথা নাহে, গভৰ্ণমেণ্টখনে নিজেই ইন্ট্ৰোডিউস কৰে বিল বা এক্ট এখন ন। সো acceptৰ কথা কোৱাতকৈ বেটাৰ হ'ব আমি amend বুলি কওঁ, to amend the act, act এখন যদি আছে, এক্টখন amend কৰা কথাটো ক'ব পাৰো, বেটাৰ হ'ব। But at the same time, accept is not a completely wrong option, just মই এটা better option আছে যেন লাগিছে amend, সেইকাৰণে C গৈ আছো। Otherwise accept wordটো ইয়াতে grammatically fit হৈ যায়, fit নোহোৱা নহয়, ঠিক আছে? Clear? Next, a wise king's wisdom dashed the land like the sun. এই কোৱেশ্চনটো মই ৰিসেন্ট টাইমছতো ডিসকাস কৰা হৈছিলে।
So I hope everybody remembers this, especially jone jone মোৰ লগত টেটৰ কাৰণে ক্লাছ কৰিছিলে বিফৰ আমাৰ আসাম পুলিচৰ ক্লাছ আমি ফোকাস কৰিছিলো বেছিকে টেটৰ ক্লাছ চলি আছিল সো টেট পৰীক্ষাৰ ষ্টুডেন্টস কেজন যদি কোনবাই আসাম পুলিচৰ পৰীক্ষাৰ কাৰণে বাই চান্স প্ৰিপেয়াৰ কৰি আছে আৰু আপোনালোকে চাই আছে ক্লাছটো আই হোপ এটো কোৱেশ্চন ভালকে জানে আপোনালোকে আনসাৰটো কি হ'ব কিয় হ'ব হেতু আনসাৰ কনসেপ্টটো জানে বহুত দিনৰ মূৰত ইয়েস বাপৰে পুৰণি ষ্টুডেন্টস আহিছে কিছুমান Sampriti, Anjita, বুজি পাই গৈ আছে পাৰিছে নে আনসাৰস কেটা কাৰেক্টলি সলভ কৰিবলে Khati, Mukti, Rafikul, Jimmy, Sanjay, Mintu. Illuminates A, Sampriti, Rupam ki khobor Parag ki khobor Illuminates Kankana okay A ha Illuminates se likhim no obviously karon sunor kotha koise sunor logot tulona korise sunor kam hoise to give light and warmth one of the basic things that we get from the sun is light light e ki kore puhor kori tole ujjol kori tole ujjol koratuk ingrazit ki boli koy illuminate kora boli ko paru so illuminate শব্দ to use kori pari thik jeneke surjoy tar puhor range ot oha gutei mati khini ki kori tole ujjol kori tole পুহৰ কৰি তুলে ঠিক তেনেকৈ বুদ্ধিমান ৰজা এজনৰ যি জ্ঞান যি অভিজ্ঞতা হেয়াই কি কৰে তেখেতেও তেওঁৰ সাম্ৰাজ্যখনক কি কৰি তুলে উজ্জ্বল কৰি তুলে মেটাফৰিক্যালি উজ্জ্বল কৰি তুলা মানে মেটাফৰিক্যালি কি বুজাইছে তা মানে এন্ধাৰে কি কিহৰ প্ৰতীক হয় এন্ধাৰ বস্তুটো কি জেনাৰেলি কি প্ৰতীক কিহৰ প্ৰতীক বুলি ধৰা হয় যে নাশ বিনাশৰ প্ৰতীক সূৰ্যৰ পোহৰৰ লগত তুলনা কৰি ইলুমিনেট কৰা বুলি ক'লে কিহৰ প্ৰতীক বুজাইছে তা মানে সেই বস্তুটোৱে ৰজাজনৰ বুদ্ধি বা ৰজাজনৰ উইজডম অভিজ্ঞতা হেতুৱে কি কৰে প্ৰগতিৰ পিনে লৈ যায় ৰাজ্যখনক সাম্ৰাজ্যখনক ইলুমিনেট কৰি তুলে তা মানে নাশ বিনাশৰ পৰা আঁতৰাই আনি পেলে প্ৰগতিৰ পিনে লৈ যায় প্ৰগতিৰ দিশত লৈ যায় ক্লিয়াৰ সো A is the right answer next number 5 Khati sir আপোনাৰ all class মই repeat চাও হদায় আপোনাৰ ক্লাস কৰি অলপ অলপকে বুজি পাও thank you that's great Khati এটা বস্তু জাস্ট সাব ৰিপিট মানে আপুনি ৰেকৰ্ডেডৰ কথা কৈ আছে ক্লাসটো মানে তাকে আপুনি চাওতে ট্রাই কৰিব যে এবাৰতে চাই পেলাই যাতে বস্তুখিনি ভালকে এবজৰ্ব কৰি লয় ৰাইট আৰু ৰেগুলাৰলি যদি প্ৰেক্টিস কৰিছে ডেফিনেটলি বঢ়িয়া বস্তু হেতু এটা আৰু মেক শিওৰ হে বস্তুখিনি তাৰ পিছত টাইম টু টাইম আপোনাৰ ৰিকালেক্ট হয় না হেতু চাই লব ঠিক আছে এনেকুৱা হ'ব লাগে যে এদিন চালে তাৰ পিছত ধৰি লওক 2 সপ্তাহৰ পিছত বলে হে একে কোৱেশ্চনটো বলে টপিকটো কি আছে কনসেপ্টটো কি আছিল পাহৰি থাকিলে হেতু যাতে নহয় ৰাইট নহলে ক্লাসটো কৰা তেতিয়া বেনিফিটটো কমি যায় নহলে অভিজিতে কৈছে মিডলিন মিসিং ৰেগুলাৰ ষ্টুডেন্টৰ মাজত কিছুমান মিসিং ৰফিকুল ইয়েস আসাম পুলিচৰ বাবে ক্লাস হয় পৰীক্ষাটো একদম দুৱাৰমুখ আহি পাইছে হি ন সো একেদিন আসাম পুলিচতে ফোকাস কৰি আছো সবৰে যাতে সহায় হয় জুনে জুনে ক্লাস চাই আৰু এক্সামৰ কাৰণে জুনে প্ৰিপেয়াৰ কৰি আছে He came despite of his busy schedule কি লিখিছে find the best way to improve the underline part underline টো এটা মিসিং হৈ আছে ন জিমিয়ে কৈ আছিল underline কৰি দিবলি এই পাৰ্টটো সব বুজি পাইছা ন এটো কাৰণ ইয়াতে চাওক in spite but for in spite of তাৰ মানে কোনটো এটো despite শব্দটোৰ কথা ক'ব ন in spite despite এইবিলাক সিমিলাৰ নহল জানো অলপমান লিখুতে but আমি কোনটো লিখাটো কাৰেক্ট হ'ব he came despite of his busy schedule লিখি থৈছে হেতুৰ হলনি he came in spite of his busy schedule he came but for of his busy schedule এটো তো ভুলে but for of চাওক for লিখি off নি লিখে হা কেতিয়াও স্ট্ৰাকচাৰ আপুনি যদি চাই for ৰ পিছত off লিখাটো দিগদাৰ হৈ যায় for off বুলি একেলগে লিখাটো প্ৰায় ভুলে হ'ব সদায় in whatever situation ঠিক আছে লিখিব পাৰি কিছুমান পাৰ্টিকুলাৰ সিচুৱেশনছত লিখিব পাৰি for of all the things that give him peace he found peace only in poetry এনেকুৱা ধৰণৰ কিছুমান স্ট্ৰাকচাৰ যদি বনাও তেনেকুৱাত লিখিব পৰা যায় বাট এটো সিচুৱেশনত ভুল হ'ব কমপ্লিটলি ঠিক আছে he came but for of তেনেকে নিলিখো he came in spite of his busy schedule কোনটো কাৰেক্ট হ'ব despite of নিলিখি কি বেলেগ লিখিব পাৰো बताओ in spite Sampriti rest of you क्या लिख सकते हैं बेस्ट ऑप्शन क्या होगा यहाँ पे
error aseও নে no improvement কৈছে কোনবাই see there is an error and the error is সৰু বস্তু এটা কাৰণে error হৈ আছে sentence টো and that is কি কোনবাই ক'ব পাৰিব না ক'ত হৈ আছে ভুলটো চাওক despite লিখাত problem হোৱা নাই হা কিন্তু problemটো হৈছে এই বস্তুটো যে despite লিখি পেলাই off লিখি থৈ দিছে despite off হেতু কাৰণে ভুল হৈ আছে despite লিখিলে অকল despite লিখক যদি আপুনি despite লিখিছে অকল despite শব্দটোৱে লিখিলে হয় despite off নিলিখে ঠিক আছে so you can just write he came despite his busy schedule right you don't have to write he came despite off his busy schedule despite লিখি কেতিয়াও off নিলিখো বেলেগকে despite লিখিছো মানে ডাইৰেক্টলি লিখক despite what মনত ৰাখিব despite লিখিলে ডাইৰেক্ট নেক্সট কোৱেশ্চন হয় despite what কোনটো বস্তু despite his busy schedule হেতু বস্তু the answer to this what is this his busy schedule ठीक है बीच में off की कोई जरूरत ही नहीं है यहाँ पे तो एटू যদি ভুলে হয় আমি again in spite লিখি পেলাকো off নিলিখা কে নোৱাৰি so in spite লিখিলে in spite of লিখিব লাগিব আৰু but for to ভুলে হ'ল so no improvement is wrong because this is wrong off লিখা কাৰণে the given sentence is wrong so no improvement নহব in spite is wrong কাৰণ in spite লিখিলে in spite of লিখিব লাগে in spite আকৌ উল্টা despite of নিলিখো in spite আকৌ off লিখিব লাগিবই compulsorily so এটু ইয়াতে ভুল হৈ আছে but for is wrong কলুৱে কিয় so থাকি গল option C that is the only correct answer clear ठीक है so answer will be option C he came in spite of his busy schedule ठीक है और যদি despite লিখিব আছে he came despite his busy schedule বুলি লিখিব লাগিব clear চলো next one chalo my favorite type of questions are sentence rearrangement questions and this is one of them sentence rearrangement কি কৰিব লাগে আমাক basically jumble কৰি থৈ দিব sentence বোৰ আৰু আমি correct sequence to বিচাৰি উলিয়াব লাগে and because it's like a puzzle game একাৰণে কৰিও ভাল লাগে solve কৰি আৰু ইয়াতে টেকনিক কি smart strategy is যে আপুনি এবিলাক পঢ়ি না থাকিব পঢ়ি পেলাই solve কৰিব try নকৰিব because খিচিৰি কুকাৰটো যদি হাতখন ভৰাই দিব কুকাৰটো যেতিয়া খিচিৰি আছে হাতখন যদি এনেকৈ সোমাই দিয়ে হাতত কি লাগি আহিব গোটে খিচিৰি লাগি আহিব এঠা এঠা কৰি পেলাই ৰাইট সো আমি কি কৰিম আমি হাতে সোমাই নাযাও খিচিৰিখনত কাৰণ এটো খিচিৰি হৈ আছে জম্বল হৈ আছে we will do what we will apply an elimination technique an elimination strategy হেতু এপ্লাই কৰি কি এলিমিনেট কৰিম obviously options কেটা এলিমিনেট কৰিম আৰু options এলিমিনেট কৰিবলৈ এটা যদি rational strategy লৈ এলিমিনেট কৰো এটা এটাকে এলিমিনেট হৈ গৈ থাকিব আৰু আমি ফাইনালি এটা অপচনতে বাকি ৰৈ যাম and that would be the correct answer এটা অপচনে বাকি থাকি যাব that would be the right answer তো এলিমিনেট কি কৰিব পাৰি ইয়াতে চাওক দুটা অপচন থাকে এটা হৈছে ওপেনিং ক্লোজিং হেকেটা চাই লব পাৰি যে ভাল ওপেনিং ভাল ক্লোজিং স্টেটমেন্টস কি হয় কিন্তু ইয়াতে গুটেকিটা অপচন আপুনি যদি মন কৰিছে a আৰু f স্টাৰ্টিং আৰু এন্ডিংত গুটেকিটাত আছে তাৰ মানে আলটিমেটলি এটা বস্তু বুজি পালো যে a টো আমাৰ ইয়াতে কাৰেক্ট জায়গাতে আছে f টো কাৰেক্ট জায়গাতে আছে they are in their respective correct positions right so opening আৰু closing statements fixed হৈ আছে ইয়াতে আমাৰ arrange কৰিব লাগে only this four sentences b c d e right ठीक है चलो तो यहाँ पे ये बी सी डी ई को कैसे अरेंज करें अभी कहने को अरेंज करी बी सी डी ई खिनि हेतु कारण আমি কি কৰিব পাৰো we can take a look at mandatory pair তা মানে ইয়াতে আমাৰ তাতে এনেকুৱা কি দুটা বাক্যৰ জোৰা আছে যোনকেটা একে লেঠাই এটাৰ পিছত এটা লিখিবই লাগিব বেলেগ একো সিকোয়েন্সত ৰাখিব নোৱাৰি নহলে ভুল হৈ যাব গোটে বস্তু কেনেকৈ বিচাৰি লোৱা পৰো হে mandatory pair টো we can figure out mandatory pair sometimes with the help of pronouns যেনেকৈ ইয়াতে he word টো দেখা পাইছো চাওক পঢ়িব না লাগে but at least চকু ফুৰালে important clues খিনি চকুত পৰিবও লাগিব right ধৰা পেলাব পাৰিব লাগিব কোড important clues আছে pronouns are always a good place to start ঠিক আছে a good place to start from কিয় কাৰণ pronoun যদি আছে এই pronoun টো কাৰবাক টো ৰেফাৰ কৰি হৈছে আৰু pronoun টো লিখাৰ আগতে নামটো লিখিব লাগিব you always have to refer to a noun before referring to it with a pronoun right so যদি pronoun বুলি he বুলি কাৰবাক ৰেফাৰ কৰিছে I can check যে he বুলি তাৰ মানে কোনবা সিঙ্গুলাৰ মেল পাৰসন এজনক ৰেফাৰ কৰিছে কোনবা এটা সেন্টেন্স আছে নেকি যত নেকি সিঙ্গুলাৰ মেল পাৰসন এজনৰ নাম আছে কৰবাত সো the king বুলি ইয়াতে কৈ থোৱা আছে এজন মানুহৰ পৰা যাক he বুলি ৰেফাৰ কৰিব পৰা যায় কাৰণ king is a male person আৰু সিঙ্গুলাৰ ন king বুলি লিখিছে there is a story of birbal বুলি কৈছে birbal is a character male character so birbalক he বুলি ৰেফাৰ কৰিব পৰা যায় right his বুলি কৈছে another pronoun his বুলি কাক ৰেফাৰ কৰিব পাৰে হয় the king নহলে birbal আৰু ইয়াতে অলপমান লজিক লগাইছো হাই ইন্টেলেকচুৱেল এবিলিটি কাৰ আছিল birbalৰে আছিল ন সো অলপমান হেতু হেল্প লৈ লৈছো তাৰ মানে his বুলি birbalকে ৰেফাৰ কৰিছে not the king so আৰু এটা বস্তু them বুলি কৈছে most of them বুলি কাক ৰেফাৰ কৰিব পাৰি প্লুৰেল সাবজেক্ট কিবা ৰেফাৰ কৰিব পাৰি them বুলি who can I refer to as them here in this situation
them বুলি ৰেফাৰ কৰিবলৈ না কিংজনক ক'ব পাৰিম না বীৰবলক ক'ব পাৰিম হি বুলি তো ইয়াতে দুটা সিঙ্গুলাৰ বস্তুৱে থাকিল কি আৰু এইটোক তো লাষ্টত লিখিব ন কাৰণ লাষ্ট সেন্টেন্স ইজ অলৰেডি গিভেন টু আ সেন্টেন্স এফ ইজ দ্য লাষ্ট সেন্টেন্স গোটেইকেইটা অপচনে হেতুৱে কাহিনী কৈ আছে সো them বুলি কাক ৰেফাৰ কৰিব পৰা যায় ইয়াক ৰেফাৰ কৰিব পৰা যায় folk tales বুলি কৈ আমি ইয়াক them বুলি ৰেফাৰ কৰিব পাৰো কাৰণ folk tales মানে প্লুৰেল হৈ গল ন সো a এৰ পিছত কি আহিবই লাগিব b আহিবই লাগিব a and b are a mandatory pair বুজি পালে এটা mandatory pair হল a আৰু b কিয় কাৰণ folk tales বুলি কোৱাৰ পিছতে তাক নেক্সট them বুলি ৰেফাৰ কৰিব পৰা যায় বেলেগ একো বস্তুৱে নাই গোটেইখিনিত যাক them বুলি ৰেফাৰ কৰিব পৰা যায় সো therefore a আৰু b থকা অপচনছ কেটা কাৰেক্ট হ'ব পাৰে আৰু যত a আৰু b নাই হেগেটা কাটি দিয়ক এই দুটা অপচন এলিমিনেট হৈ গল on the basis of this mandatory pair that is a b can I find another mandatory pair is a he his লিখিছে এই দুটা বস্তুৰ পৰা মই এটা বস্তু বুজি পালো যে সেন্টেন্স d লিখাৰ পিছত হে আমি e আৰু f e আৰু c লিখিব পাৰো হয় d লিখাৰ পিছত e c নহলে d লিখাৰ পিছত c e gs arrangementত নাহক whatever arrangement এই গেটাৰ কিন্তু d লিখাৰ পিছত হে c আৰু e কেটা সেন্টেন্স কেটা লিখিব পাৰি কিয় কাৰণ বীৰবলৰ কথা কৈ উঠি হে he আৰু his বুলি ক'ব পৰা যাব বীৰবলক ৰেফাৰ নকৰোতে he আৰু his বুলি কৈ লব পৰা নাযায় সো কোনবাটো অপচন যদি মই দেখা পাও যে c বা e ৰ মাজত কোনবা এটা সেন্টেন্স d ৰ আগত আহি গৈছে হেবিলাক ভুল হ'ব ইয়াতে d ৰ পিছত আহিছে c আৰু e ইয়াতে d ৰ আগতে আহি গল c আৰু e ৰাইট এই দুটাই অপচন বাকি আছিল এই দুটাৰ মাজতে চাও যে d ৰ আগত আহি গৈছে নেকি কোনবাটো c আৰু e ইয়াতে অহা নাই ইয়াতে কিন্তু আহিছে সো এইটো ভুল কিয় কাৰণ বীৰবলক ৰেফাৰ নকৰাকে আমি he আৰু his বুলি কাক ৰেফাৰ কৰিম তাৰ পিছত ক্লিয়াৰ সো therefore আমাৰ আনসাৰটো কি হল অপচন ডি ক্লিয়াৰ পঢ়িলো এবাৰো গোটেই বস্তুটো নাই পঢ়া এতিয়ালৈকে সো আই এম নট ৱেষ্টিং মাই টাইম ৰিডিং দিস আই এম বেসিক্যালি এপ্লাইং লজিক এপ্লাই কৰিছো আৰু ইংলিশৰ কনসেপ্টছ খিনি বেসিক কনসেপ্টছ কিনো ডাঙৰ কনসেপ্ট এপ্লাই কৰিলো pronoun আৰু noun হে কনসেপ্ট এপ্লাই কৰিলো হেখিনি দিয়ে সলভ কৰি দিছো আনসাৰটো ক্লিয়াৰ ঠিক है तो इसको एक बार पढ़ के देखते हैं, एक बार पढ़ी सा तो A B D C E F इस सीक्वेंस तो करेक्ट होइसे ना हेतो ভালকে গম পাই যাম ৰিভাইজ হৈ যাব কোৱেশ্চনটো এবাৰ ভেৰিফাই হৈ যাব আনসাৰটো ঠিক হৈছে না folk tales offer lots of advice most of them deliver the message clearly there is a story of Birbal not being allowed to attend the king's free lunch the reason was that he was not properly dressed this happened despite his high intellectual abilities the advice thus conveyed is don't judge a book by its cover আৰু এই সেন্টেন্সটো এটা বস্তু মন কৰিলে অলপ আগতে যোনটো আমি কনসেপ্ট পঢ়িছিলো এটা কোৱেশ্চনত যে despite লিখাৰ পিছত অফ নিলিখে ইয়াতে হেতু এপ্লাই কৰিছে ৰাইট despite his intellectual abilities ডাইৰেক্টলি লিখিছে ঠিক আছে চলো নেক্সট ওয়ান সমাৰ্থক শব্দ নাই বিপৰীতাৰ্থক শব্দ ওকে synonyms antonyms two of the most important vocabulary based questions আমাৰ concepts synonyms antonyms সমাৰ্থক শব্দ বিপৰীতাৰ্থক শব্দ respectively right so বিপৰীতাৰ্থক শব্দৰ ভিতৰত আমাৰ ইয়াতে কিহৰ কাৰণে সুধিছে বিপৰীতাৰ্থক শব্দ for the word fervent okay so fervent শব্দটোৰ এই চাৰিটাৰ ভিতৰত বিপৰীত শব্দ কি হ'ব fervent বুলি ক'লে কি বুঝো স্টুডেন্টস এটা সেন্টেন্সত যদি এপ্লাই কৰিবলৈ যাও কেনেকৈ ইউজ কৰিব পাৰো এই ওয়াৰ্ডটো say for example he had a fervent desire to own real estate এনেকৈ যদি কও he had a fervent desire to own real estate or he has present tense কও he has a fervent desire to own real estate মানে কি বুজায় property বুজায় right land building so fervent desire বুলি যদি কৈছো তাৰ মানে কি বুজাইছো যদি মই কবলৈ যাও যে মানুহ এজনৰ খুব হেপা আছে এটা বস্তুক লৈ পেলাই খুবেই বেছি হেতুক fervent desire বুলি কয় তাৰ মানে that person does not have just a general desire but has a burning desire সেই বস্তুটো কো বিচাৰিছো তেওঁ হেতু বস্তু খুব বিচাৰে তাৰ মানে fervent বুলি describe কৰিছো তেওঁৰ সেই বিচৰাটোক তেওঁৰ সেই desire-টোক so fervent can be used as an adjective now fervent বুলি কোৱাৰ লগে লগে তাৰ মানে কি বুজাইছো খুব বেছিকৈ বিচৰা বা ইচ্ছা কৰা বস্তুটাক fervent বুলি আপুনি ৰেফাৰ কৰিছে ন বিপৰীত শব্দটো কি হ'ব যে বস্তু লৈ পেলাই একো তেওঁৰ বেছি একো ইমোশন নাই বেছি একো তেওঁৰ সিনসিয়াৰিটি নাই বস্তুটোক লৈ পেলাই কাৰণ তেওঁৰ তেনেকুৱা একো ৰিকোয়াৰমেন্ট নাই বস্তুটো বা তেওঁৰ একো হেতু বস্তুৰ প্ৰতি একো আকৰ্ষণো নাই আৰু একো হেৰিও নাই মানে প্যাশনো নাই হেতু বস্তুক লৈ পেলাই so therefore I can say opposite of fervent would be dispassionate কাৰণ if you are very passionate about something that means you are fervent you have a fervent desire towards it right so dispassionate to ইয়াৰ বিপৰীত শব্দ হৈ যাব বুজি পালে so therefore আমি বাকি কেটা অপশনস এলিমিনেট কৰিব পাৰো এটো বেসিছত যে sincere committed emotional এই গুটেই কেটা ইয়াতে ইয়াৰ synonym হৈ যায় এই গুটেই কেটা synonym হয় so if you need to find synonyms for the word fervent এই কেটাক synonyms আকাৰে ইউজ কৰিব পাৰিব sincere committed emotional these are synonyms for this word but আমাক লাগে কি আমাক লাগে ferventor বিপৰীত শব্দ dispassionate
যোনটো বস্তুৰ প্ৰতি আপোনাৰ একো এক ধৰণে অসমীয়াত আমি সৰল ভাষাত ক'বলৈ গ'লে খাতিৰ নাই বা মতলব নাই আপোনাৰ সেইটো বস্তুক লৈ ঠিক আছে নেক্সট নম্বৰ 8 সমাৰ্থক শব্দ clandestine this you know কাৰণ মই পঢ়াইছো কেইবাবাৰ clandestine শব্দটো মই কেইবাবাৰ ষ্টুডেন্টছক পঢ়াইছো so I think those of you who watch the classes you know this by now very well right yes kankana rupam parag sampriti batao yes mukti mukti etu অভ্যাস ভাল তে সদায় synonym antonyms question আহিলে নিজৰ পিনৰ পৰা কেটামান synonym antonym তে সদায় টাইপ কৰে আৰু হেতু বস্তু এটা ভাল হ্যাবিট এটা so mukti has gone for a few words ardent blazing আৰু fervent yes এইকেইটা fervent ৰ synonym আকাৰে আপুনি ইউজ কৰিব পাৰিব ardent desire বুলিও ক'ব পাৰে and that would be a very good synonym for the word fervent burning desire বুলিও কয় হেতু অকল desire ক্ষেত্ৰতহে ইউজ কৰে হা কিন্তু burning বুলি যেটা কৈছো as an adjective rage ৰ ক্ষেত্ৰত ইউজ কৰে burning rage বুলিও কয় কেতিয়াবা এজনে সুধিছে sir I have a doubt what is the opposite word of dynamic dynamic আপোনাৰ স্পেলিংটো চাব D Y N A not O dynamic যেতিয়া ক opposite word আপুনি stagnant ইউজ কৰিব পাৰে stuck stagnant ঠিক আছে immobile এইবিলাক সব opposite words হৈ যাব কিয় কাৰণ dynamic যেতিয়া বুজাইছো তাৰ মানে কি বুজাইছো যোনটো বস্তু হলনি হৈ থাকে যোনটো বস্তু এক ধৰণে স্থিৰ হৈ যোৱা নাই এতিয়াও বা যোনটো বস্তু আপোনাৰ ষ্টেবল হৈ যোৱা নাই এতিয়ালৈকে ষ্টেবিলাইজ হৈ যোৱা নাই হি হলনি হৈ থাকে যেনেকে a good example of something dynamic would be the stock market right stock market to hoday dynamic hoy hi aji uthise tar bisot namise 1 ঘন্টাৰ ভিতৰতে বহুত উঠানমা হ'ব পাৰে এটা stock এটাৰ value to right so it is something very dynamic highly dynamic stable বস্তু কি ক'ব পৰা যায় what can be an example of something stable let's see if you get a government job এটা আপোনালোকে প্ৰিপেয়াৰ কৰিছে government job to পালে আপোনালোকৰ career to কিছু stable হৈ যাব so আপুনি তাৰ মানে এটা ফ্লোট আহি যাব আপুনি ডেইলি ৰাতিপুৱা কি কাম কৰিব আছে জবত যাব লাগিব ইমানটা বজাত জবৰ পৰা আহিব লাগিব ইমানটা বজাত ৰাইট ষ্টেবল হৈ যায় অলপ লাইফটো ৰাইট আদাৰৱাইজ এটা আনসাৰ্টেইনিটি থাকে যে কি কৰিম কি নকৰিম কোৰ পৰা ইনকাম আহিব কেনেকৈ চলিম বাট এবাৰ জবটো পাই গলে এটা গতিত আহি যায় বস্তুবোৰ সো দ্যাট ইজ এন এক্সাম্পল অফ ষ্টেবল ঠিক আছে এণ্ড দ্য আদাৰ ইজ ডাইনামিক ক্লিয়াৰ clandestine বুলি ক'লে সমাৰ্থক শব্দ আমি ক'ব পাৰো something which is কি ক'লে সমাৰ্থক ন অপশনস এইকেইটা হিডেন হ'ব আনসাৰটো তেতিয়া হলে কিয় কাৰণ clandestine বুলি যেতিয়া কৈছে clandestine ৰ মিনিংটো হয় যোনটো বস্তু খুব সিক্ৰেটিভ খুব লুক ঢাককৈ যোনটো কাম কৰা হয় হেতু clandestine বুলি কয় ঠিক আছে clandestine affairs বুলি যদি কও clandestine affairs of the business clandestine affairs of the ministry তাৰ মানে বিজনেস টুৰ বা মিনিষ্ট্ৰি জিটুৰে কথা পাতি আছো তেওঁলোকৰ যোনখিনি একদম লুক ঢাককৈ কৰা যিখিনি তেওঁলোকৰ কাম যোনখিনি পাব্লিকে গম নাপায় clandestine বুলি কোৱা হয় হেতু বস্তু ঠিক আছে সিক্ৰেটিভ তাৰ মানে ক্লিয়াৰ understood opposite এইবিলাক এই গুটেইবিলাক antonyms হৈ যাব open public visible তাৰ মানে যোনটো বস্তু ট্ৰান্সপাৰেন্ট হয় তাতে একো লুকঢাক নাই হেতু বিপৰীতাৰ্থক শব্দ হৈ যাব ইয়াৰ understood next number 9 stock market rolling coaster no roller coaster it's a roller coaster ঠিক আছে rolling নহয় but yes roller coaster দৰে হয় বাৰু বস্তুটো ups and downs right that chart কেখন দেখাটো তেনেকৈ candlesticks charts বোৰ it looks like a roller coaster ride boisterous বিপৰীতাৰ্থক শব্দ boisterous কাক ক'ব পাৰি আপোনালোকে স্কুলত বহি পেলাই লাষ্ট বেঞ্চত যোন কেজন বহিছিলে মোৰ দৰে I was one of the last benchers back in school. So আপোনালোকৰ যদি মোৰ দৰে লাষ্ট বেঞ্চত বহা বিধৰ আছিলে তেনেহলে আপোনালোকে বয়ষ্টাৰছ আছিলে এটা টাইমত কিয় কাৰণ লাষ্ট বেঞ্চত বহা কেইটাৰ হলে উৎপাতটো বেছি চিঞৰ বাখৰ হুলস্থুল টিচাৰটো ক্লাছটোৰ পৰা টেবুলখনৰ পৰা উঠিবই নাপায় চকীখনৰ পৰা উঠিবলৈকে নাপায় বেলটো বজাৰ লগে লগে হুলস্থুল আৰম্ভ হৈ যায় আৰু ক্লাছৰ মাজতো বহুত কিবা কিবি এপিনে ক্লাছ চলি থাকিব এপিনে ডেস্কৰ তলত টিফিন খুল খাব কাৰবাৰ আৰু লাষ্ট বেঞ্চৰ গুটেইকেইটাৰ মাজত তাৰপিছত প্ৰসাদ বিলোৱা দি টিফিনৰ জিয়ে আইটেম নহক বিলোৱা হ'ব ৰাইট
So boisterous মানে কি বুজাইছো antonym কি হ'ব বিপৰীতাৰ্থক শব্দ so antonym কৈছে হা be careful about that boisterous আৰু options কি আছে calm envious gradient আৰু joyous so antonym হ'বলৈ হলে কি হ'ব লাগিব boisterous মানে কি বুজালো তাৰ মানে লাষ্ট বেঞ্চৰ ক্ষেত্ৰত কলে কি বুজিলো অমিনৰ কি কৈছে দুষ্ট ষ্টুডেন্ট yes so লাষ্ট বেঞ্চাৰ্স বুলি যেটা কোৱা হয় জেনাৰেলি হাই হুলস্থুল বুজোৱা যায় তাৰ মানে হিয়তে শান্ত হৈ বহি নাথাকে উৎপাত খেলি মেলি চিঞৰ বাখৰ হেবিলাকহে হিয়তৰ লগত জড়িত কৰা যায় সো হেবিলাক বস্তু মাইন্ডত আহে লাষ্ট বেঞ্চাৰ্স বুলি কলে সো আপুনি লাষ্ট বেঞ্চাৰ্স বুলি মন ৰাখক boisterous বুলি যেটা কম লাষ্ট বেঞ্চাৰ্স are very boisterous usually so therefore they are very loud noisy right making a lot of noise boisterous having a lot of fun ঠিক আছে so therefore বিপৰীতাৰ্থক শব্দটো কি হ'ব যোন শান্ত শান্তশিষ্ট বখিষ্ট তাৰ বেছি হাই হুলস্থুল নাই তাৰ মানে কাম ঠিক আছে কাম ইজ ওয়ান ওয়ার্ড যোনটো আমি শান্ত শব্দটোৰ বাবে ব্যৱহাৰ কৰো সো আপুনি ক'ব পাৰে বিপৰীতাৰ্থক শব্দ boisterousৰ কাম ইউজ কৰিব পৰা যায় ঠিক আছে এগৰা কি সুধিছে স্যাৰ lunatic wordৰ synonyms কি হ'ব প্লিজ টেল lunatic বুলি যেটা কও lunatic means see lunatic means what lunatic বুলি যেটা কও জেনাৰেলি আমি বুজাও সিম্পল শব্দত ক'বলৈ গ'লে পাগল ঠিক আছে lunatic পাগল তাৰ মানে ঠিক আছে সো পাগল বুলি ক'লে আপোনালোকে কি কি ওয়ার্ডস ইউজ কৰিব ইংৰাজীত বহুত শব্দ আছে we can use let's use a standard word insane let's use a less standard word we can use the word crazy অলপ formal অলপ informal কিবাটা আছে আৰু কি ইউজ কৰিব যায় loony বুলি এটা word আছে lunatic ৰ লগত মিলে loony বুলিও কয় হা casual word বুলি ক'ব পৰা যায় loony someone who you call loony তাৰমানে তেওঁ আপুনি পাগল বুলি কৈছে সো নকব বেয়া শুনি ঠিক আছে but then yes you can use these words as synonyms lunatic insane crazy loony ঠিক আছে mad একদম simple word আছে যদি কম mad তাৰমানে এটো তো আমি সবে জানো right so these are synonymous with the word lunatic ঠিক আছে unstable বুলিও ক'ব পাৰে someone who is a lunatic will also be mentally unstable no so unstable word to ইয়াৰ লগত জড়িত হৈ যায় এক ধৰণে ঠিক আছে clear so try to find your own synonyms as well মই তো দুটা মান এনে ক্লাছত কৈ দিছো আপোনালোকে আৰু বিচাৰিব ট্ৰাই কৰক try to add few more ঠিক আছে next one synonym hyperbole শব্দটোৰ synonym এটা লাগে এই wordটো মই টেটৰ ষ্টুডেন্টছৰ লগত ডিসকাস কৰিছিলো জুনে জুনে ড্ৰাগন বল জি চাই তেওঁলোকে জানিব এটো ভালকে hyperbole স্যার আপুনি ব্যাক বেঞ্চাৰ আছিল নেকি বলে ৰাজেশ সুধিছে মই কলুৱে হয় বুলি আছিল এটা টাইমত আমাৰ টাইমত আৰু ব্যাক বেঞ্চাৰ্স মানে ভয়ংকৰ আৰু হেতু আজিকালি তো মোৰ লাগে হোপফুলি মোৰ লাগে যে আমাৰ দিনত কি অলপ শান্ত হৈছে ষ্টুডেন্টছবোৰ আমাৰ টাইমত মানে ব্যাক বেঞ্চাৰ্স মানে এনেকা এটাক যদি টিচাৰে উলাই দিলে ক্লাছৰুমৰ পৰা বাকি কেটাই মানে ক'ব নালাগে আৰু আমি নিজে থিয় হৈ উলাই যাম ক্লাছৰ পৰা মানে এনেকুৱা ৰখাৰখি নাই আৰু এটা যদি বাহিৰত থিয় দি আছে বাকি কেটা আৰু কিয় বহি থাকিম ভিতৰত গুটে কেটা একেলগে বাহিৰত থিয় দিম হে আৰু অভদ্ৰামী নাছিল কিন্তু হে বুলি টিচাৰছৰ লগত কেটা একো অভদ্ৰামী কৰি পোৱা নাই লাইফত আৰু হেতু বস্তু তেনেকে কেটাও চোৱাও নাই ভবাও নাই কিন্তু ধেমালি সেমালিয়ে হক হাঁহি ফুটি ধেমালিতে গৈছিল আৰু exaggeration yes when we say hyperbole you can use the word exaggeration as a synonym so something which is a hyperbole তাৰ মানে সেই কথাটো বঢ়াই চঢ়াই কোৱা হৈছে হৈছিলে এক মানুহজনে কৰিলে 11 ঠিক আছে কথাই আৰু এনেকা বস্তুবিলাক আপোনালোকে জেনাৰেলি আমাৰ ইন্ডিয়ান সোসাইটি উছৰ পাজৰ মানুহৰ ক্ষেত্ৰত পাব কিছুমান মানুহৰ লগত হয় এক তেওঁ কাহিনীটো বনাই দিয়ে 11 আৰু স্পেশালি লোকৰ কথা শুনি পেলাই কাহিনী বনাবলৈ খুব ভাল মানুহ হয় ৰাইট এই আমুকৰ তাত আজি গৈছিল তেওঁ এনেকুৱা হল নহয় তেওঁ তেনেকুৱা হল হিটু হল ইটু হল কিন্তু হৈছে আসলে একদম অলপমান কিবা এটা কথা তেওঁ গৈ ঢুলটো পিটি দিছে বহুত ডাঙৰকে ঠিক আছে সো those are examples of hyperbole their statements are hyperbole তাৰ মানে তেওঁলোকৰ কথাখিনি statements বোৰ they are all an exaggeration বহুত বঢ়াই মেলি কৈছে কথাটো হসা জিমান তাতকে বঢ়াই দিছে কথাটো এম্প্লিফাই কৰি দিছে ঠিক আছে so remember it that way easy examples লব হা এইবিলাক বস্তু মন ৰাখিবলে যোনজন মানুহক আপুনি চিনি পায় যাক আপুনি ভাল নাপায় কাৰণ তেওঁ কথাবিলাক বঢ়াই গয় তেওঁৰ লগত তেওঁৰ মুখখন মনত পেলাই দিব hyperbole বুলি ক'লে so don't think of them as tough words think of them as descriptions for people and things that you have already seen met and know ha
बात का पतंगर बनाना बोलते हैं जिसको मोंटी करेक्ट आरिफ बर्तमान चाणक्य सर লৈ আছে ৰিজনিঙৰ গোটেই ক্লাसेस Who is creating this mess? Okay, see, this question is not narration based. This question is not narration based, huh? Karan eto question to dekhi gom poa jay this is not narration, this is voice. So change the voice. Our voice ot ki ahe not direct indirect, voice ot ahe active aru ki ahe inactive, passive, right? Active and passive. So active aru passive or basis question use. Who is creating this mess? So মই এটো ট্ৰান্সফৰ্ম কৰিবলৈ হলে ভয়েস চেঞ্জ কৰিবলৈ হলে কেনেকৈ লিখো এটাটো লিখিব পাৰি this mess is being created by whom কিন্তু যদি আমাৰ জেনাৰেলি কোৱেশ্চনটো এনেকুৱা হয় যে সেন্টেন্সটো বনোৱাৰ পিছত by whom আহি যায় তেতিয়া হলে হেতু আমি লাষ্টত নেলিখি হেতু আমি জেনাৰেলি ষ্টাৰ্টিংতে লিখিলো by whom বুলি তাৰ পিছত বাকিখিনি লিখো সো by whom তাৰ পিছত কি লিখিব পৰা যায় who has created mess বুলি তো লিখো কাৰণ একো চেঞ্জে নহলে এনেকৈ লিখিবলৈ গলে by whom বুলি লিখিলম আগত by whom this mess is being created by whom has this mess been created so আৰু এটা বস্তু voice ot tense change নহয় এটো বস্তু আমি আগতেও চাইছো right remember this যে voice ot কিটাও tense change নহয় is creating তাৰ মানে কি present continuous tense ot যদি question টো আছে আমি ট্ৰান্সফৰ্ম কৰাৰ পিছত জি লিখো tense টো কিন্তু present continuous tense এ থাকিব লাগিব has been created লিখি দিয়াৰ লগে লগে কি হৈ গল এটো perfect tense ত আহি গল so this is wrong কাৰণ আমি tense change কৰি দিয়া হল ইয়াতে এটো অপচনত so এটো tense ত চেঞ্জ কৰিছে কাৰণে এটো টেন্সত চেঞ্জ আনি দিছে কাৰণে এটো অপচন ভুল এতিয়া থাকিল দুটা by whom this mess is being created by whom is this mess being created যেতিয়া আপুনি এনেকে is being বুলি লিখিব লগা হয় মনত ৰাখিব is this mess being created এনেকে লিখক বস্তুৰ কথা কইলক is this mess by whom is this mess being created এটো কব কেতিয়াও by whom this mess is being created এনেকে ভাঙি ভাঙি নিলিখিব by whom মানুহজনৰ কথা কলে লগালগ নেক্সট বস্তু এটাৰ কথা কলে মেস লেটিপেটি কৈছে লেটিপেটিটোৰ কথা কলে তাৰ পিছত is being created কৈছে এইটো বস্তু নকৰিব লিখোতে by whom is this mess being created এনেকে লিখক কাৰ মাধ্যমেৰে এই লেটিপেটিখিনি সৃষ্টি কৰা হৈছে সেই বস্তুটো সুধিছো ঠিক আছে understood so ইয়াতে B would not be the right answer D is the best answer clear Next, what will improve the underlined part? Having had in the USA embassy for a long time, Mr. Gupta has met many prominent personalities. All right, ठीक है. Having had to underline কৰি দিছে আৰু কৈছে যে হেতু better কেনেকৈ কৰিব পৰা যায় কেনেকৈ কৰিব পৰা যায় better बताओ see যেতিয়া মানুহ এজনে কোনোবা এটা জায়গাত আছিল বা কিবা এটা কাম কৰিছিল বা কিবা এটা পৰিস্থিতিত আছিল আৰু হেতুৰ বাবে তেওঁ কিবা এটা কাৰবাক চিনি পায় কাৰবাক লগ পায় কাৰবাক কিবা এটা এক্সপেৰিয়েন্স আছে তেওঁৰ হেতু কাৰণে হেনেকুৱা কথা যদি কবলৈ আছে যোনটো এই বাক্যটো কৰি আছে যে তেওঁ বহুত সময়লৈকে ইউএসএ এম্বাসিত কাম কৰিছিলে হেইবাবে এই মিস্টাৰ গুপ্তা বোলা মানুহজনে বহুতো ইম্পৰ্টেন্ট প্ৰমিনেন্ট মানে ইম্পৰ্টেন্ট ওয়েল নোন প্ৰমিনেন্ট ইম্পৰ্টেন্ট পিপল তাৰ মানে ঠিক আছে তেনেকুৱা মানুহক পাৰ্সোনালিটিজ মানে মানুহৰ কথা কৈছে তেনেকুৱা ইম্পৰ্টেন্ট পাৰ্সোনালিটিজ যাৰ মেবি সোসাইটিত বহুত নেম ফেম আছে তেনেকুৱা মানুহক চিনি পায় পাৱাৰ আছে তেওঁলোকক চিনি পায় কিয় কাৰণ তেওঁ ইউএসএ এম্বাসিত কাম কৰিছে আৰু এম্বাসিত জেনাৰেলি কান্ট্ৰি এখনৰ এম্বাসিত বহুত ইম্পৰ্টেন্ট মানুহৰ লগত সাচিনাকি হৈ যায় সো যিহেতুকে তেওঁ ইউএস এম্বাসিত বহুত দিনলৈকে কাম কৰিছিলে হেইবাবে তেওঁ বহুত ইম্পৰ্টেন্ট মানুহক চিনি পায় সো আমি তাৰ মানে এক ধৰণে কাৰণ এটা আগতে কৈছো এই কাৰণটোৰ বাবে এই এফেক্টটো দেখা পোৱা গৈছে এনেকুৱা ধৰণৰ যেতিয়া বাক্য গঠন কৰা হয় ইংৰাজীত লিখোতে আমি এনেকৈ লিখিব পাৰো যে having been in the USA embassy for a long time Mr. Gupta has met many prominent personalities আমি having had বুলি নিলিখো এটো ভুল হৈ যাব having had নিলিখে আৰু having লিখি লগালগ had লিখিব নোৱাৰিও কাৰণ having to present tense or এটা auxiliary verb হয় had to past perfect tense ত use কৰে right having had ভুল হ'ব he has been in the USA embassy for a long time comma Mr. Gupta এবাৰ he বুলি কৈ ললো কমা দি আকৌ ঘপকে নামটো দি দিলো Mr. Gupta বুলি হেনেকৈ নকয় ঠিক আছে so he has been is also wrong having had to the ভুলে no improvement বুলি ক'ব নোৱাৰোৱে had he been to মই কৈছো যদি এনেকুৱা হল হেতেন
কিন্তু ইয়াতেতো সেইটো বুজাব বিচৰা নাই বাক্যটোৱে এইটো বিচৰা নাই যে তেওঁ যদি USA এম্বাসিত বহুত দিনলৈকে থাকিলেহেঁতেন সেইটো কোৱা নাই ইয়াতে কৈছে তেওঁ অলৰেডি আছিলেই আৰু থকা বাবেহেতো তেওঁ বহুত মানুহক লগ পাইছে so therefore had he been বুলি ক'লেও ভুল হ'ব had he been আপুনি ইউজ কৰিব পাৰে if you say something like had he been here he would have understood the problem তেওঁ বৰ্তমান মানুহজন ইয়াতে নাই পৰিস্থিতিটো face to face দেখা নাই সেইকাৰণে তেওঁ বৰ্তমান কি প্ৰবলেম হৈ আছে আমাৰ তেওঁ বুজি পোৱা নাই কিন্তু had he been here he would have understood the problem যদি তেওঁ ইয়াত থাকিলেহেঁতেন তেওঁ তেতিয়া বুজি পালেহেঁতেন পৰিস্থিতিটো হেনেকুৱা সিচুৱেচনত আমি ইউজ কৰিব পাৰো যে তেওঁ মানুহজন ইয়াতে নাই যদি থাকিলেহেঁতেন তেতিয়া কি হ'লহেঁতেন তেনেকুৱা কথাত had he been had she been লিখিব পৰা যায় ইয়াতেতো হেতু মিনিং নহয় so therefore that is not the answer b would be the answer having been in the USA embassy he knows a lot of people ठीक है next a person whose job is to write down what another person says or to copy what another person has written এইটো কি হ'ব এই এনেকুৱা কোৱেশ্চনছ বিলাক ইম্পৰ্টেন্ট আপোনালোকৰ এক্সাম পাৰ্সপেক্টিভৰ পৰা খুব ইম্পৰ্টেন্ট কিয় কাৰণ ওৱান ৱৰ্ড সাবস্টিটিউচনৰ এই এনেকুৱা ধৰণৰ কোৱেশ্চনছ বিলাকেই দিব প্ৰিভিয়াছ ইয়াৰ্ছৰ এইবিলাকেই আমাৰ ইম্পৰ্টেন্ট প্যাটাৰ্নছ দেখা পোৱা গৈছে আৰু আমাৰ ষ্টেট লেভেল এক্সামছ আসাম টেট হক আসাম পুলিচ হক এইবিলাকত আপোনাৰ এই ভোকাবুলাৰি পাৰ্সপেক্টিভৰ পৰা এই ওৱান ৱৰ্ড সাবস্টিটিউচন সিনোনিম এন্টোনিম কোৱেশ্চন বিলাক খুব হিয়তৰ প্ৰিয় কোৱেশ্চনছ তাৰ মানে so এই কোৱেশ্চনটো ভালদৰে চাওক a person whose job is to write down what another person says or to copy what another person has written rosary query amateur আৰু amanuensis আপোনালোকে পৰীক্ষাৰ কাৰণে যেতিয়া ফৰ্ম ফিল আপ কৰে এটা বস্তু মন কৰিছে নে ফিজিক্যাল ডিসেবিলিটি থকা মানুহৰ যোনে ধৰি লওক কোনবা যদি এনেকুৱা ষ্টুডেন্টও আছে যোনে নিজে লিখিব নোৱাৰিব পেপাৰখন তেওঁলোকক কি দিয়া হয় একজন স্ক্ৰাইব এলাউ কৰা হয় ঠিক আছে ৰাইট যদি আপোনালোকে মন কৰিছে স্ক্ৰাইব এজন প্ৰভাইড কৰা হয় ফিজিক্যাল ডিসেবিলিটি থকা ষ্টুডেন্টস কিছুক ৰাইট স্ক্ৰাইব জনৰ কাম কি ষ্টুডেন্ট জনে যেটো কয় তেওঁ লিখি দিব তাৰ মানে সো বেসিক্যালি আপুনি কিবা এটা কৈ গৈ আছে কোনবা বেলেগ এজনে লিখি গৈছে তেওঁ স্ক্ৰাইব বুলি ক'ব পৰা যায় তেওঁ লিখি আছে আপুনি কোৱা কথাখিনি ঠিক আছে ষ্টেনোগ্ৰাফাৰ বহুতে হেতু কাম কৰে ৰাইট সিনিয়ৰ এজনে কিবা এটা কৈ গৈ আছে তেওঁ লিখি গৈ আছে বস্তুটো সো স্ক্ৰাইবস ডু দ্যাট আৰু স্ক্ৰাইব নকৈ পেলাই অন্য এটা শব্দ কি ক'ব পাৰি the other word is amanuensis বুলি কয় ঠিক আছে amanuensis বুলি কোৱা হয় rosary কি হয় এই হেৰিডাল দেখিছে নে তাবিজ ৰাখে যে কিছুমানে তাবিজ বুলি কয় আপোনাৰ হেৰি মন্ত্ৰ সন্ত্ৰ মাতিবলৈ লগতে যে এডাল মালা এডাল ৰাখে মন্ত্ৰ জাপ কৰাৰ টাইমত বহুত মানুহে আপোনাৰ ৰুদ্ৰাক্ষ পাতি ৰাখে ৰাইট খ্ৰীষ্টিয়ানছ বহুতৰো দেখিব আপুনি তেওঁলোকেও ইউজ কৰে হাতত এডাল চেইন ৰখাৰ নিচিনা কৰি ৰাখে হেতু ৰ'জাৰী বুলিও কোৱা হয় ঠিক আছে ইংৰাজীত হেতু ৰ'জাৰী বুলি কোৱা হয় ঠিক আছে আমি অসমীয়াত মালা বুলি কৈ দিও হাতত লোৱা মালা বুলি কিন্তু ৰ'জাৰী বুলি কোৱা হয় ইংৰাজীত কোৱেৰি মানে কি কোৱেৰি এটা হৈছে কোৱেৰি QUERY কোৱেৰি হেতু হৈছে কিবা এটা আপুনি ইনফৰমেশনৰ কাৰণে ইনফৰমেশন এটা জানিবলৈ কিবা এটা প্ৰশ্ন সুধিছে হেতু কোৱেৰি বুলি কয় আৰু এটা হৈছে কোৱেৰি QUARRY অলপ উচ্চাৰণটো স্লাইট পাৰ্থক্য এটা আছে কোৱেৰি আৰু কোৱেৰি কোৱেৰিত কি হয় যেনেকৈ আমি কওঁ পাথৰ কোৱেৰি বুলি তাৰ মানে কি তাতে কোৱেৰি এটা আছে যৰ পৰা মাইনিং কৰা হয় ঠিক আছে সো হেতু কোৱেৰি বুলি কওঁ ঠিক আছে কয়লাৰ ক্ষেত্ৰত মাইন আৰু শিলৰ ক্ষেত্ৰত আমি কোৱেৰি বুলি কওঁ যৰ পৰা তাক এক্সট্ৰাক্ট কৰা হয় amateur যোনে দুটা বস্তু হ'ব পাৰে এটা হৈছে তেওঁ হবি হিচাপে কিবা এটা কাম কৰিছে এটা প্ৰফেশনালি লোৱা নাই কামটো এনে amateur ফটোগ্ৰাফি কৰিছে কোনবাই যে এনে মোৰ ভাল লাগে ফটোগ্ৰাফি কৰি আৰু amateur এটো সেন্সত যে কয় যে তেওঁ কিবা এটা বস্তু শিকি আছে কিবা এটা স্কিল এটেইন কৰিব ট্ৰাই কৰিছে কিন্তু এতিয়াও তেওঁ প্ৰফেশনাল লেভেল গৈ পোৱা নাই তেওঁ ষ্টাৰ্টিং অন ফেজত আছে লাৰ্নিং ফেজত আছে amateur বুলি কোৱা হ'ব তেতিয়া ঠিক আছে বিগিনাৰ তাৰ মানে এটা ওয়াৰ্ড আপুনি মনত ৰাখিব পাৰে এক্সট্ৰা এটোৰ লগত টাইৰো বুলিও কয় বিগিনাৰো কয় টাইৰো বুলিও কয় amateur বুলিও ক'ব পৰা যায় সিনোনিমছ হয় এইবোৰ ঠিক আছে সো এই দুটা সিনোনিমাস হয় লিখি ৰাখিব পাৰে এইটো ওয়াৰ্ড নাজানিছিলে যদি টাইৰো নেক্সট the practice of intentionally ending life বাপৰে to relieve pain and suffering okay কি বুলি কওঁ generally এই CIDE words বোৰ যে CIDE words বোৰ যে যত CIDE এন্ড হয় generally এটা আপোনাৰ ডেথৰ লগত ৰিলেটেড থাকে generally homicide বুলি যেতিয়া কোৱা হয় homicide মানে কি a murder ঠিক আছে লিগ্যাল টাৰ্মছত homicide case বুলি কয় murder case বুলি যে কোৱা হয় homicide বুলি কয় ঠিক আছে homicide case তাৰ মানে এটা murder case regicide টো হৈছে আগৰ দিনত যে আপোনালোকে যদি হিষ্ট্ৰি পঢ়িছে দেখে ন কথা নাই বতৰ নাই ৰজা এজন বনিছিলে নেক্সট তেওঁৰ মন্ত্ৰী এজনে গৈ পেলাই মাৰি দিলে পাৱাৰ লাগে বুলি ৰজা এজন বনিছে তাৰ পুতেকে তেওঁক মাৰি দিলে আমাৰ আহোম হিষ্ট্ৰিতে আছে
দেউতাকে সবৰে আগত গালি পাৰি দিলে তাৰ মাথাটো গৰম উঠি কেইবছৰমান পিছত সি প্লেনিং কৰি দেউতাকে হত্যা কৰি পেলাই নিজে ৰজা বনি ল'লে হিষ্ট্ৰীত থাকে ন চ' সেই ৰজাজনক যে হত্যা কৰা হ'ল সেইটো কি বুলি কয় নিজৰে ৰজাজনক যদি কোনোবাই হত্যা কৰে ৰেজিচাইড বুলি কয় সেইটো ঠিক আছে ইটছ কল্ড ৰেজিচাইড ঠিক আছে হমিচাইড ৰেজিচাইড আৰু কি ইউক্সৰিচাইডটো কি হয় ইউক্সৰিচাইডটো হৈছে গৰ্ভতে যদি সন্তান এটাক হত্যা কৰা হয় ইউক্সৰিচাইড বুলি কয় ঠিক আছে চ' সেইটোক ইউক্সৰিচাইড বুলি কোৱা হয় চ' ভেৰি gory things that we are talking about but then since they are the options we have discussed them but eta bostu buji palu je kotu ami etia lagi ekita poa nai kuntu word thaki gol tene hole euthanasia to thaki gol so that will be the answer euthanasia to answer hobo karon baki kita discuss korule kotu to etu meaning bisari ulwa nai ame euthanasia etu meaning poa jay euthanasia kitia dia hoy jete ejon manhok dekha poa jay je কিবা এটা এনেকুৱা বেমাৰত আছে যোনটো বেমাৰত মানে তেওঁ একো কৰিব পৰা নাই তেওঁ লাইফটো ভালকে মানে এটা বেসিক প্ৰপাৰ লাইফ এটা জিয়াব পৰা নাই বেডতে পৰি থাকিব লাগে বা বহুত কষ্টত আছে মানে থকা দিনকেইটা মানে তেওঁৰ কাৰণে কষ্টহে হৈছে বহুত বেছি সো কিছুমান কান্ট্ৰিজত ইউথেনেচিয়া অপচনটো থাকে যে তেওঁলোকে ইউথেনাইজ কৰিব পাৰে তাৰ মানে নিজকে তেওঁলোকে দে কেন সাইন পেপাৰছ এণ্ড ডকুমেণ্টছ এণ্ড হেভ দ্য হোল লিগেল প্ৰচিডিউৰ ডান যে কিবা এটা প্ৰচেছৰ থ্ৰুদি ধৰি লওক সাম কাইণ্ড অফ ইনজেকশ্যন অৰ সাম কাইণ্ড অফ আপোনাৰ প্ৰচিডিউৰ য'ত আপোনাৰ তেওঁক এটা ইজি ডেথ যিমান পাৰে প্ৰভাইড কৰি দিব ঠিক আছে দ্যাট ইজ কল্ড ইউথেনেচিয়া আৰু সেই ডিচিশ্যনটো মানুহজনে নিজেই লয় আৰু একদম টাৰ্মিনেলি ইল পেচেণ্ট কোনোবা যদি একদম কোমাত গুচি গৈছে বা কিবা তেতিয়া ফেমিলি মেম্বাৰ্ছ ক্লজেষ্ট ফেমিলি মেম্বাৰ্ছে ল'বলগীয়া হৈ পৰে কেতিয়াবা বহুত কষ্টকৰ চিটুৱেশ্যন এটা বাট দেন ৱৰ্ডটো জানি থ'ব লাগিব আমি ভকেবুলাৰী পাৰ্চপেক্টিভৰ পৰা কণ্ট্ৰেৰী বিপৰীত শব্দ কি হ'ব আমি কওঁ ন অন দ্য কণ্ট্ৰেৰী তাৰমানে কিবা এটা কথাৰ বিপৰীতে কিবা এটা ক'বলৈ হ'লে অন দ্য কণ্ট্ৰেৰী সেনেকৈ যদি কোৱা হয় ঠিক আছে এনেকৈ ক'ব পাৰোঁ যে I was not late to the event. On the contrary, I was the first one to arrive. তাৰমানে মই দেৰিকৈ গৈ পোৱা নাছিলোঁ ইভেণ্টটোত দেৰিকৈতো গৈ পোৱা নাই তাৰ উল্টাটোহে যে মই আটাইতকৈ প্ৰথম ময়ে আহি পাইছিলোঁ ঠিক আছে চ' অন দ্য কণ্ট্ৰেৰী বুলি যেতিয়া কৈছোঁ তাৰমানে যোনটো কথা ক'লোঁ তাৰে বিপৰীত কিবা এটা কথা ক'বলৈ ইউজ কৰা হয় চ' দেৰফৰ কণ্ট্ৰেৰীৰ আকৌ বিপৰীত শব্দটো কি হ'ব তেনেহ'লে তো বিপৰীতে কোৱা মানে কি যোনটো কথা সন্মুখত থকাজনে কৈছে তাৰে কণ্ট্ৰেৰী কথা এটা যদি কৈছোঁ তেওঁৰ অপজিট কথা এটা কৈছোঁ তাৰমানে তেওঁ কোৱা কথাটোৰ লগত মোৰ কথাটো মিল খোৱা নাই বা মই একমত হোৱা নাই তেওঁৰ কথাটোৰ লগত চ' ডিছএগ্ৰী কৰিছোঁ বুলি ক'ব পাৰি যে অন দ্য কণ্ট্ৰেৰী মানে মই মানুহজনৰ লগত ডিছএগ্ৰী কৰিছোঁ অপজিট ৱৰ্ডটো অবভিয়াছলি তাৰমানে এগ্ৰী কৰা হ'ব এগ্ৰিয়েবল মানুহ এজন কোন হয় যোনে পুতুককৈ লোকে যি কৈছে সেইটো কথাৰ লগত মান্তি হৈ যায় এগ্ৰিয়েবল মানুহ এজন ফ্ৰেণ্ডলি বুলিও কয় কেতিয়াবা যে তাৰমানে তেনেকুৱা মানুহ যোনে আপুনি যদি কিবা এটা তেওঁ কোৱা কথাটোতকৈ অলপ বেলেগ এটা কথা কৈছে তেওঁ ফ্লেক্সিবল হয় তেওঁ তাৰমানে এডজাষ্ট কৰি ল'ব আপোনাৰ কথাৰ লগত তেওঁ এনেকুৱা নহয় যে নাই মই কোৱাটোৱে হ'ব লাগিব আপুনি যদি কিবা এটা কৈছে তেওঁ কিবা এটা কৈছে মিলা নাই কথাটো তেওঁ ট্ৰাই কৰিব আপোনাক একমডেট কৰিবলৈ এগ্ৰিয়েবল পিপল আৰু বিপৰীতটো হ'ব এটা কণ্ট্ৰেৰী নিচিনা শব্দ যে বিপৰীত কথা এটা কৈ আছে এগ্ৰী হোৱা নাই কথাটোত ঠিক আছে নেক্সট masticate সমাৰ্থক শব্দ কি হ'ব masticate इसका synonym क्या होगा यहाँ पे chew choke bite shallow yes Rofikul Kirti Karnendu কি খবৰ Monty Rupam Sampriti Mukang Mintu Karlish कैसे हो मानस की खबर जूरी Benita Sampriti answers are agreeable correct all of you Aminur Himalayan boy it's quite the name there Raj Parag Surya কৈছে স্যার মক টেষ্ট ফ্ৰী কৰাই দিব প্লিজ মোৰ হাতত নাই যে এইবিলাক এডমিনিষ্ট্ৰেটিভ ডিচিজন এইবিলাক মোৰ হাতত নাথাকে মক টেষ্ট কোৰ্সৰ প্ৰাইচ বা ফ্ৰী কৰাই দিয়া ষ্টিল কেতিয়াবা সেই অফাৰ পাতি দিলে ইনপুট এটা দিওঁ মোৰ পিনৰ পৰা মই সদায় কয় যে ষ্টুডেণ্টছক যিমান পাৰি এডিশ্যনেল বস্তু প্ৰভাইড কৰক euthanasia correct answer there অন্তি ভালে আছে বঢ়িয়া জুৰি মোৰো ভাল বাৰু ক্ৰিসমাস নিউ ইয়াৰৰ কি প্ল্যানছ হ'বৰে পিকনিক সিকনিকৰ কিবা প্ল্যানছ হৈছে নাই এক্সামটো বেয়া টাইমত পাতি দিলে ন এক্সামৰ ডেটটো শুনাৰ লগে লগে মোৰে বেয়া লাগি গৈছে কি টাইমত এক্সাম দি দিলে ষ্টুডেণ্টছ বিলাকে এনেই
নিউ ইয়াৰটো মানে টেনশ্যনত যাব এতিয়া Many of you are going for option A. Some of you are going for option C here. Some are also going for option D. Masticate. Masticate বুলি ক'লে কি বুজিছো আমি চাওক masticate বুলি কোৱাৰ লগে লগে সমাৰ্থক শব্দ এটা chew choke bite দুটা বস্তু দেখিছ ন chew আৰু bite একেটাৰ মাজত synonymous link এটা আছে right কাৰণ chew বুলি ক'লেও it's related to the teeth bite বুলি ক'লেও it's related to the teeth so choke বুলি ক'লে এটা বেলেগ বস্তু হৈ যায় ডিঙিত চিপি দিয়াটো choke বুলি কয় shallow মানে হৈছে যোনটো বস্তু বেছি দ নহয় shallow বুলি কোৱা হয় যোনটো বস্তুৰ depth নাই right এটা masticate ৰ সেইকাৰণে let me give you an idea masticate is related to the teeth it is related to the mouth to the teeth to eating food basically খাদ্য খোৱাৰ লগত মুখেৰে হেতুৰ লগতে ৰিলেটেড এইটো ওয়াৰ্ড কিন্তু বাইট মানে হৈছে দাঁতেৰে কামুৰা ঠিক আছে দাঁতেৰে আপুনি যদি এনেকে কামুৰি দিয়ে হেতুক বাইট বুলি কোৱা হয় কিন্তু খাদ্য সুবুৱাটোক বাইট বুলি নকয় খাদ্য এবাৰ মুখত আপুনি বাইট কৰি when you take a bite এবাৰ খাই লোৱাৰ এবাৰ মুখত খাদ্য লোৱাৰ পিছত what you do you chew it right আপুনি সুবাই সো কামুৰা আৰু সুবুৱা দুটা বেলেগ বস্তু বাইট আৰু chew এটা হৈছে কামুৰা এটা হৈছে সুবুৱা সো এই সুবুৱাটোক আমি chew বুলি কওঁ আৰু masticate ক'লে আমি কামুৰা নুবুজাও আমি সুবুৱা বুজাও সো একাৰণে বাইট নহব আনসাৰটো chew would be the right answer clear একাৰণে বাকি কেটা ক্যান্সেল কৰিছো এই দুটাটো লিংকতে নাহে কাৰণ একেটাটো ফুডৰ লগত বা with the mouth related নকৰে choke টো হৈ গৈছে ডিঙিত কোনবা চেপি ধৰাটোক choke কয় shallow টো হৈছে এটো কোনো পিনৰ পৰা লিংক নহয় shallow মানে যোনটো বস্তু দ নহয় ঠিক আছে shallow so chew with the right answer ঠিক আছে next one dainty d a i n t y dainty সমাৰ্থক শব্দ d a i n t y dainty clumsy bemoan delicate precise job লোৱাৰ পিছত আমিনৰ বঢ়িয়া that's the spirit পূজা ইংলিশ ডেভেলপমেন্ট কোর্সটো প্র্যাকটিস পেপার কোড পাম প্র্যাকটিস পেপার পূজা ক্লাসৰ টাইমতে দিয়া আছিল যেটা ক্লাসেস বুৰ লাইভ অ্যাক্টিভলি চলি আছিল তাতে আপলোড কৰিছে পিডিএফ বুৰত আছে আপুনি যদি ইংলিশ ডেভেলপমেন্ট কোর্সটো জয়েন কৰিছে আৰু প্র্যাকটিস কোৱেশ্চনস খিনি বা পিডিএফ বুৰ পোৱা নাই ভিডিও কেটাৰ লগত লিংক কৰা থাকে পেপাৰ ক্লিপ সাইন এটা থাকে যে ডাউনলোড কৰিবলৈ পিডিএফ টো তাতে দিয়া থাকে মই তাতে গোটেইখিনি আপলোড কৰি থোৱা আছিল যেতিয়া ক্লাসেস লৈ আছিল তেতিয়াতে ঠিক আছে আমাৰ যোনটো এতিয়ালৈকে এটা ইংলিশ ডেভেলপমেন্ট কোর্স গৈছিলে তাৰে গোটেই ক্লাসেস খিনিও কমপ্লিট হৈছে তাতে গোটেইখিনি বস্তু আপলোডও কৰা হৈছে সো চেক কৰিব তাতে ক্লাসেস কেটাৰ লগতে ভিডিও কেটাৰ লগতে আপোনাৰ পিডিএফ পাতিৰ গোটেই লিংক খিনি থাকে হেতু টাইমতে দিয়া গৈছিলে পূজা বুজি পাইছে ন মানে হেতু টাইমতে দিয়া গৈছিলে হে পিৰিয়ডটোতে when the course was going on right মই তথাপি এবাৰ টিমৰ লগত পাতি লম ইন কেস কোনবা ষ্টুডেন্টৰ তাত শো হোৱা নাই বা কিবা পূজা দাস ন মই এবাৰ সুধি দিম ৰব তথাপি টিমক বাট ষ্টিল এবাৰ আপুনি চেক কৰিব আপুনি গ্ৰুপটোত আছে নে পূজা are you still in the group গ্ৰুপ এটা বনাই দিয়া হৈছিলে গোটেই ষ্টুডেন্টছ খিনিৰ কাৰণে ইংলিশ ডেভেলপমেন্ট কোৰ্সটো শেষ হোৱাৰ পিছত তাৰ পিছত বাকি এক্সামছ খিনি চলি থাকোতে মাজতে বেছি এক্টিভিটি নাছিলে গ্ৰুপটোত বাট ইন এই ৰিসেন্ট টাইমছত মই আকৌ গোটেই গ্ৰুপছ খিনি লাহেকে গোটেইখিনিত আকৌ ৰেগুলাৰ কিছুমান প্ৰেক্টিস মেটেৰিয়েল টাইম টু টাইম দিম সো আপুনি যদি গ্ৰুপটোত না সেইখিনি বস্তু আকৌ মিছ কৰাৰ নিচিনা হ'ব dainty বুলি ক'লে কি হ'ব সমাৰ্থক শব্দ clumsy bemoan delicate precise be careful synonym antonym কে আমি যদি চেঞ্জ কৰি থাকো ভুল আনসাৰ দিয়া চান্স থাকে দে মাজতে সো be careful every question হেকাৰণে মই হাইলাইট কৰি দিও যে কি সলভ কৰিছো আমি synonym নে antonym dainty বুলি যেতিয়া কোৱা হয় it refers to যে খুবেই থুনুকা বস্তু এটা ঠিক আছে খুবেই থুনুকা বস্তু যোনটো পুতুককে বেয়া হৈ যাব পাৰে যোনটো পুতুককে ভাঙি যাব পাৰে dainty right so delicate বুজাইছো তাৰ মানে থুনুকা বস্তু এটা delicate বস্তু এটা clear understood next synonym for the word denounce again চালক সমাৰ্থক শব্দ লাগে synonym লাগে denounce শব্দটোৰ বাবে to denounce something তাৰ মানে কি বুজাইছো hail salute censure or toot so কিবা এটা বস্তুক salute কৰিছে তাৰ মানে আপুনি হেতু বস্তুক ৰেসপেক্ট জনাইছে ঠিক আছে you salute something you respect it right hail কৰা মানে এটো hail বুলি যেতিয়া কও we are basically again এক ধৰণে আমি
এইটো এটা মিনিং এইটো হয় to hail from somewhere. Say for example, he hails from the northeast. এনেকৈ যদি কৈছোঁ তাৰমানে তেওঁৰ ঘৰ নৰ্থ ইষ্টত, তেওঁৰ জন্ম পাতি নৰ্থ ইষ্টত, তেওঁ ডাঙৰ দীঘল হৈছে নৰ্থ ইষ্টত, তাৰ পৰা আহিছে, তেওঁ নৰ্থ ইষ্টৰ পৰা আহিছে, হি হেইলছ ফ্ৰম দেট প্লেচ, তেওঁৰ অৰিজিন তাত, তাৰমানে হেইল বুলি ক'লে সেইটো বুজোৱা হয় এটা ক্ষেত্ৰত। চেনচিঅ' আৰু টুট, তাৰ মাজত কি আনচাৰ হ'ব পাৰে? এই দুটা নহয় বুলি আপোনাক মই কৈ থলোঁ, ঠিক আছে। ডিনাউন্স বুলি ক'লে এই দুটা নহয়, কাৰণ ডিনাউন্স বুলি ক'লে কি বুজাইছোঁ, এটা বস্তুক আমি এক ধৰণে সেই বস্তুটোক কেনচেল কৰি দিছোঁ নিজৰ লাইফৰ পৰা, ডিনাউন্স কৰি পেলাইছোঁ। ধৰি লওক আপোনাৰ আগতে কিবা এটা বিশ্বাস আছিলে, পিছত আপুনি থ্ৰু ইয়ৰ অ'ন এক্সপিৰিয়েঞ্চ, নিজৰ অভিজ্ঞতা, জীৱনটো জীয়াই যাওঁতে কিছুমান বস্তু শিকি মেলি আপুনি ক'লে যে নাই, এই বস্তু যে মই মানি চলিছোঁ এইটো শুদ্ধ নহয়, চ' মই আজিৰ পৰা এইটো বস্তু একেবাৰে বাদ দিছোঁ, আই ডিনাউন্স দিছ। কেতিয়াবা কেতিয়াবা আমি নিজৰ অভ্যাস কিছুমান ডিনাউন্স কৰোঁ, ঠিক আছে। কাৰোবাৰ কিবা বেয়া হেবিট থাকিব পাৰে, যে ছামৱান স্ম'কছ এণ্ড এদিন তেওঁ ৰিয়েলাইজ কৰে যে নাই, আৰু স্ম'কিং ইজ নট ফৰ মি, আৰু হেল্থত এফেক্ট কৰে, বেয়া হয়, নাই, আই এম চুজিং টু লিভ ইট। চ' সেইদিনাখনৰ পৰা তেওঁ স্ম'কিং ডিনাউন্স কৰিলে, চে ফৰ এক্সাম্পল, তাৰমানে তেওঁ সেইটো নিজৰ লাইফৰ পৰা আঁতৰাই দিলে, সেই বস্তুটো আগতে কৰিছিলে এতিয়া নকৰে, আৰু ডিনাউন্স কৰি দিলে। চ' দেট ইজ দ্য মিনিং অফ ডিনাউন্স। এতিয়া থাকিল কি, এই দুটা নহয় বুলিতো মই ক'লোৱে, এইকেইটাৰ ভিতৰত কি হ'ব পাৰে? টুট কৰা মানে টু টুট ছামৱান, সেইটো বস্তুৰ মিনিং এইটোৱে হয়, কিবা এটা বস্তুক আপুনি সন্মান জনাইছে, বা সেইটো বস্তুক আপুনি সেই বস্তুটোৰ গুণগান গাইছে, ইউ আৰ টুটিং ছামথিং, ঠিক আছে। আৰু এনেকৈও লিখিব পৰা যায়, say for example, this particular writer is tuted for his eloquent style of writing, or any other sentence. This musician is tuted as the next big thing. He is being tuted as the next big thing in music. তাৰমানে কি বুজাইছো, তাৰমানে তেওঁক টুট কৰা হৈছে, বা তেওঁক চবে প্ৰেইজ কৰি আছে, গুণগান গাইছে তেওঁৰ, যে নেক্সট মিউজিকত নেক্সট ডাঙৰ বস্তু এইটোৱে, এই মানুহজনে, এওঁৱে নেক্সট কিবা এটা ডাঙৰ কাম কৰিব মিউজিকত। হি ইজ বিং টুটেড এজ দ্য নেক্সট বিগ থিং ইন মিউজিক, সেনেকৈ চেন্টেন্সত লিখিব পৰা যায়। চ' তাৰমানে এইকেইটাতো প্ৰেইজ জনাই আছে, চেলিউট কৰা, টুট কৰা অলপ চিমিলাৰ হৈ যায় সেইটো চেন্সত। চ' ডিনাউন্স কৰা মানে কি বুজাইছো, চেন্সিউৰ সেইটো হ'ব পাৰে, CENSURE, কাৰণ এতিয়ালৈকে এটা বস্তু চাগে লাহে লাহে আপোনালোকে ট্ৰেণ্ড এটা গম পাইছে ন, মই ৱৰ্ডছকেইটা যেতিয়া ডিছকাছ কৰোঁ সদায় যিকেইটা আনচাৰ্ছ নহয় সেইকেইটা আগতে কৈ দিওঁ, তাৰপিছত লাষ্টত যোনটো ৰৈ যায় জেনেৰেলি সেইটোৱে আপোনালোকৰ আনচাৰ ওলাই, চাগে বহুতে সেইটো গমো পায়, কাৰণে মই অপশ্যনছকেইটা কৈ গৈ থাকিলে লাহে লাহে যোনটো ৰৈ গৈ থাকে সেইটো আনচাৰ বেছিকৈ আহি থাকে, ৰাইট। চ' য়েছ, চেন্সিয়ৰ উইড বি দ্য ৰাইট ৱৰ্ড। কিয়? কাৰণ চেন্সিয়ৰ মানে হৈছে কিবা এটা বস্তুৰ প্ৰতি আপুনি যেতিয়া তাৰ গোটেই নেগেটিভিটিছখিনি উলিয়াই লয়, যে এইটো বস্তুৰ কাৰণে মই এইটো বস্তু বাদ দিছোঁ, আই এম চেন্সিয়ৰিং দিছ, ৰাইট। চেন্সিয়ৰ কৰা সেই বস্তুটো গোটেই নেগেটিভখিনি বুজি পোৱা, সেইটো বস্তুক কেনচেল কৰি দিয়া, ক্লিয়াৰ। নেক্সট এটা চাই লওঁ 19। এজনে বিচাৰ কেতিয়া এণ্ড হ'ব, কিয় 1 ঘণ্টা ক্লাছ কৰিবলৈ ধৈৰ্যই নাই আৰু, কি হৈছে মানে, অহাকালি খ্ৰীষ্টমাছ, 1 ঘণ্টা ছেশ্যন এটা কুৱেশ্যনছ প্ৰেক্টিছ কৰিবলৈ ধৈৰ্যই নাই। এক্সাম আহিছে, আহিব আৰু, খ্ৰীষ্টমাছ আহি পাইছে, এক্সমাছ আহি পাইছে ন, ক্লাছ কোনে কৰে আৰু এইটো টাইমত, আৰু কিছুমানৰ ভোক লাগিছে। পূজা গ্ৰুপত নাই, আচ্ছা। How do let's see, অকল লাইভ ক্লাছবোৰ ৰেকৰ্ড আছে, বাকী ক্লাছৰ PDF-খিনিহে পাইছে তেওঁ, অ'কে। পূজা এটা বস্তু চাব, ইন দ্য ক্লাছেছ ইট চেল্ফ, হা, কাৰণ মই ইউটিউবত এইটো বস্তু হেৰি নকৰোঁ, আই ডোণ্ট টক এবাউট দ্য গ্ৰুপছ অৰ এনি নাম্বাৰ্ছ অৰ এনিথিং ইন দ্য অন ইউটিউব, হা, সেইটো মোৰ এটা পলিচি আছে। ক্লাছেছ আপুনি যদি পাইছে, ৰেকৰ্ডেড ক্লাছেছখিনি আপোনাৰ তাত দেখাইছেতো পূজা, চ' আপুনি চাব, ক্লাছেছখিনিতো চাইছে, কাৰণ ক্লাছেছখিনি নোচোৱাকৈ আপুনি এনেই মেটেৰিয়েল লৈ কি হ'ব, ক্লাছেছখিনি আপোনাৰ মেইন বস্তু ক্লাছেছখিনি যেতিয়া চাইছে, আপুনি ক্লাছেছ গোটেইকেইটা চাওক, তাৰে ষ্টাৰ্টিঙৰ কেইটামান ভিডিঅ'জৰ ভিতৰতে মই এই গ্ৰুপটোৰ কথা কৈছোঁ, কেনেকৈ জইন হ'ব লাগে, কোনটো নম্বৰত কি টেক্সট কৰিব লাগে, গোটেইখিনি মই তাতে বুজাই দিয়া হৈছে, বৰ্ডত লিখি দিয়া হৈছে, ঠিক আছে। আৰু এটা নহয়, মাল্টিপল ক্লাছত মই সেইটো বস্তু কৰি দিছোঁ, কাৰণ কোনোবা ষ্টুডেণ্টে মই জানো এটা ক্লাছত ঘপককৈ কোনোবা এটা পাৰ্টত কৰি দিলোঁ তেওঁ গম নাপাবও পাৰে, চ' মই ষ্টাৰ্টিঙৰ পিনে বহুতকেইটা ক্লাছত সেইটো বস্তুটো কৈ থোৱা হৈছে, ইভেন শেষৰ পিনেও কৈছোঁ, কাৰণ বহুত ষ্টুডেণ্টে ষ্টাৰ্টিঙত জইন হোৱা আছিল, পিছত জনাইছে ছাৰ মই দেৰিকৈ জইন হ'লোঁ, মোক জনাই দিয়ক এবাৰ, ৰাইট। চ' ক্লাছেছ কেইটাত আপুনি যোনকেইটা ক্লাছেছ দেখি আছে ইংলিছ ডেভেলপমেণ্ট কৰ্চৰ, তাৰে গোটেইকেইটাত মই আপুনি চাই যাব গোটেইকেইটা ক্লাছ, তাৰে মেক্সিমাম ক্লাছত আপুনি দেখিব মই গ্ৰুপৰ কেনেকৈ জইন হ'ব লাগে তাতে মেক্সিমাম জেগাত কৈছোঁৱেই। চ' জাষ্ট ফ'ল' ডেট প্ৰচিজাৰ গ্ৰুপটোৰ কাৰণে,
যোনটো নম্বৰ যেনেকৈ টেক্সট কৰিবলৈ কৈ থোৱা আছে সেনেকৈ টেক্সট এটা পঠাওক আপুনি গ্ৰুপটোত এড হৈ যাব তেতিয়া ঠিক আছে আৰু যদি কিবা আপোনাৰ যদি মিছিং হৈ আছে কিবা যদি আপুনি বিচাৰি পোৱা নাই নো ইছ্যুজ গ্ৰুপত পঠাই দিম আকৌ এবাৰ ঠিক আছে গোটেইখিনি তাতেই লৈ ল'ব পাৰিব বুজি পাইছে চ' that is how I can help you সেইখিনি কৰিবলৈ জাষ্ট এবাৰ ক্লাছেছখিনি চাই ল'ব তাতে সেইমতে আপুনি ফ'ল' কৰি ক্লাছত যিখিনি কৈছোঁ সেইটো মতে জইন হৈ ল'ব গ্ৰুপত ঠিক আছে ক্লিয়াৰ A dash of octopuses কি হ'ব squad brotherhood league consortium কি হ'ব ৰূপম কি কৈছে স্যাৰ মনত আছে নে এডিআৰ এক্সামৰ সময়ত সবে কৈ আছিলে গ্ৰুপত এড কৰি দিব কাৰণে এডিআৰ এক্সামৰ টাইমত নকৈছো ৰূপম ষ্টুডেণ্টছক মই যেতিয়া কৈ দিওঁ যে এইখিনি বস্তু পঠাবা এইখিনি পঠাই দিলে মই গ্ৰুপত এড কৰি দিব পাৰিম কিছুমান টেক্সট পঠাই মোক তেতিয়া কি কওঁ আৰু হাই এড গ্ৰুপ দুটা টেক্সট আহিব এটা আহিব হাই এটা আহিব এড গ্ৰুপ এণ্ড আই এম লাইক কোন হয় ইজন কেনেকৈ চিনি পাম মই যিখিনি বেছিক ইনফৰমেশ্যন লাগে সেইখিনিতো পঠাওক তেতিয়াহে এড কৰিব পাৰোঁ ৰাইট A dash of octopuses কি ক a squad brotherhood league consortium বাপৰে ভয়ংকৰ অপশ্যনছ দিছে কি ইউজ কৰিব পৰা যায় squad majority answers coming in for squad okay a brotherhood ক'ব নোৱাৰি নেকি অক্টোপাছৰ ক্ষেত্ৰত brotherhood কৈ দিলে কেনেকুৱা লাগিব so এইটো এটা বহুত কমন কুৱেশ্যন কিন্তু ষ্টুডেণ্টছ এইটো এটা বহুত কমন বিধৰ কুৱেশ্যন হয় যোনটোত আপোনাৰ এই এনিমেল কিংডমৰ পৰা আপোনাক তাৰমানে কুৱেশ্যন সুধিব এনিমেল গ্ৰুপছৰ বেচিছত ঠিক আছে এনিমেল গ্ৰুপছৰ বেচিছত কালেক্টিভ নাউনছৰ কনচেপ্ট হয় এইটো এনিমেল গ্ৰুপছটো গ্ৰুপৰ নাম দিলে সদায় কালেক্টিভ নাউন বুলি কওঁ ন আমি কালেক্টিভ নাউনছ আৰ ইউজ টু নেম গ্ৰুপছ এণ্ড টিমছ এটচেট্ৰা আৰু এইটো আহি যায় ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনৰ কুৱেশ্যনছৰ আণ্ডাৰত এই কুৱেশ্যনছকেইটা কালেক্টিভ নাউনছ আৰু তাৰ ভিতৰতো এনিমেল গ্ৰুপছ খুব কমনলি আহে ইয়াতে আনচাৰটো কি হ'ব লাগে অক্টোপাছ ক'লে মনত ৰাখিব অলপ ডিফিকাল্ট হয় ৱৰ্ডটো কনচৰ্টিয়াম কিন্তু ঠিক আছে ৱৰ্ড ইজ কনচৰ্টিয়াম অক্টোপাছৰ ক্ষেত্ৰত উই কল ইট আ কনচৰ্টিয়াম অফ অক্টোপাছেছ ঠিক আছে অক্টোপাছৰ এটা গ্ৰুপক কনচৰ্টিয়াম বুলি কোৱা হয় লিখি ৰাখক মনত ৰাখি থ'ব এইটো ঠিক আছে আৰু কষ্ট নিদিওঁ আপোনালোকক যাৰ যাৰ ভোক লাগিছে ধুনীয়াকৈ গৈ খাব পাৰিব এতিয়া চি ফ্লেয়াৰ এইটো কুৱেশ্যন চাই থওক এইটো মই আনচাৰটো আপোনালোকৰ পৰা খুজিছোঁ লাষ্ট কুৱেশ্যন অফ দ্য ডে ফ্লেয়াৰ এইটো ৱৰ্ডৰ আমাৰ কাৰেক্ট অপশ্যন সুধিছে তাৰমানে ইয়াৰে চিননিমটো সুধিছে ফ্লেয়াৰ বুলি ক'লে কোনটো কাৰেক্ট চিননিম হ'ব অ'কে দ্য কুৱেশ্যন ইজ চিননিম লাগে ফ্লেয়াৰ শব্দটোৰ বাবে Submit the answers in the comments. Let's see কোনে কাৰেক্ট আনচাৰটো দিব পাৰে কাৰ আনচাৰ কাৰেক্ট আহে চাওঁ সন্ধিয়া 5টা বজাত থাকে জেনেৰেলি ক্লাছটো আজিৰ কাৰণে অকল মই 8টা বজাত লৈছিলোঁ 8:15 লৈছিলোঁ বিকজ আজি অলপমান ক্লাছেছৰ টাইমিংটো অলপ বেলেগ আছিলে বেলেগ ক্লাছো আছিলে আৰু 5 PM মানডে টু ছেটাৰডে আপোনালোকে জইন কৰিব পাৰিব ফৰ ইয়ৰ ৰেগুলাৰ ইউটিউব ক্লাছেছ অন দিছ চেনেল এতিয়া বৰ্তমান আছাম পুলিচৰ বাবে লৈ আছোঁ ক্লাছেছকেইটা এইকেইদিন ৰেগুলাৰলি টিল January 5th আৰু তাৰপিছত বেলেগ এক্সামৰ কাৰণে আমি আগবাঢ়িম অহাকালি খ্ৰীষ্টমাছ হয় 5 PM ষ্টিল মই ক্লাছ লৈ আছোঁ কিন্তু চ' এনিবডি হু ইজ এভেইলেবল আপোনালোকে ক্লাছ কালিও চাব পাৰিব কাৰণ এক্সামটো সন্মুখত আছে চ' মই ছুটি লৈ ল'ব বিচৰা নাই জাষ্ট বিকজ ইটছ খ্ৰীষ্টমাছ তথাপি ক্লাছটো কৰি ল'ম তাৰপিছত লাগে খ্ৰীষ্টমাছ চেলিব্ৰেট কৰিবলৈ ওলাই যাম চ' Y577 মোৰ কোড হয় ইফ ইউ আৰ জইনিং এনি অফ দ্য কোৰ্চেছ টু গেট দ্য বেষ্ট পচিবল ভেলিউ আপোনালোকে Y577 কোডটো ইউজ কৰিব আৰু Y577S এলফাবেটটো লাষ্টত টাইপ কৰি ইউজ কৰিব কোডটো Y577S হিচাপে যদি কোৰ্চেছৰ বাহিৰে আপোনালোকে মক টেষ্ট বুকছ প্ৰেক্টিছ পেপাৰ্ছ ইত্যাদি ল'ব খোজে क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्स कोड Y577 এণ্ড সেশনটো যদি ভাল পাইছে লাইক কৰিব সেশনটো এৰি যোৱাৰ আগতে আৰু ইয়েছ কমেণ্টছত জনাব লাষ্ট কুৱেশ্যনটো আনচাৰটো কি হয় আৰু লগতে কিবা যদি কুৱেৰিজ ডাউটছ এটচেট্ৰা আছে লেট মি ন' ইন দ্য কমেণ্টছ এণ্ড শ্বেয়াৰ কৰিব পাৰে সেশনটো কোনোবা যদি আপোনালোকৰ চিনাকিৰ মাজত আছে যোনে আছাম পুলিচ পৰীক্ষাৰ বাবে প্ৰিপেয়াৰ কৰিছে লেট দেম গেট এক্সেছ টু দ্য ক্লাছ থ্ৰু ইউ এণ্ড দেট উইড হেল্প দেম আ লট এণ্ড ইয়েছ ছাবস্ক্ৰাইব কৰা নাই যদি চেনেললৈকে এতিয়ালৈ ছাবস্ক্ৰাইব কৰি ল'ব আৰু 24/7 নৰ্থ ইষ্ট পঢ়াৰ বাবে আড্ডা সফলৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম ছাৰ এভৰিবডি টেক কেয়াৰ এণ্ড ইয়েছ মেৰি খ্ৰীষ্টমাছ